Good evening everyone. তোমালোক সকলোকে আমাৰ প্লেটফৰ্ম লেচবছলৈ স্বাগতম জনাইছো। এটো আমাৰ আৰোহণ ৰিলেটেড ম্যাথমেটিক্সৰ প্ৰথমটো ক্লাস যি সকল ছাত্ৰ-ছাত্ৰী লাইভত জয়েন হৈছে আবা মোক জনাওচোন। মোৰ মাতটো স্পষ্টকৈ শুনি আছা নে? স্ক্ৰিন ঠিকে দেখি আছা নে? গুড ইভিনিং ৰক্তিম মেধি, প্ৰিন্সিপিয়া কলিতা, গুড ইভিনিং ইজ এন এভৰিৱান, গুড ইভিনিং, ওয়েলকাম টু লেটস এপ্ৰোচ। I think মুয়েন্ডবা সব ঠিকে আছে। আমাৰ নতুন সিৰিজ আৰোহণ ৰিলোডেডৰ ম্যাথমেটিক্সৰ প্ৰথমটো ক্লাছলৈ পুনৰ এবাৰ সকলোকে স্বাগতম জনাইছো। আমি ইয়াত কি কৰিম? এছএছ 2026 ৰ বাবে ম্যাথমেটিক্সৰ কিছুমান ইম্পৰ্টেন্ট এক্সপেক্টেড কোৱেশ্চন ডিসকাস কৰিম। ঠিক আছে, আজি আমি এই প্ৰথম ভিডিওটোত বা প্ৰথম লাইভ সেশনটোত আমাৰ ইউনিট 1 অৰ্থাৎ ৰিলেশন এণ্ড ফাংচন নামৰ ইউনিট 2 পৰা আহিব পৰা সম্ভাৱ্য কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চন ডিসকাস কৰিম। এতিয়া অভাল এই ইউনিটটোত আমাৰ দুটা চেপ্টাৰ আছে। প্ৰথম চেপ্টাৰটো হ'ল ৰিলেশন এণ্ড ফাংচন আৰু দ্বিতীয়টো চেপ্টাৰ হ'ল ইনভাৰ্স ট্ৰিগোনোমেট্ৰিক ফাংচন। গতিকে আজি এই লাইভ সেশনত মই ৰিলেশন এণ্ড ফাংচনৰ কোৱেশ্চনো কৰাম আৰু ইনভাৰ্স ট্ৰিগোনোমেট্ৰিক ফাংচনৰ কোৱেশ্চনো কৰাম। গতিকে চেপ্টাৰ 1 আৰু চেপ্টাৰ 2 কোৱেশ্চনবোৰ কৰাম আৰু অভাল আমি ইউনিট হিচাপে ক'ব গ'লে এইটো হৈছে ইউনিট 1 আৰু নাম হৈছে ৰিলেশন এণ্ড ফাংচন। ৰাহান আলী গুড ইভিনিং, কুকিল আৰন্ধৰা গুড ইভিনিং, দীপামণি বৰা থ্যাংক ইউ স্যার, বেস্ট টু স্টার্ট করার বাবে অলওয়েজ ওয়েলকাম। ঋষিকেশ শৰ্মা গুড ইভিনিং ঋষিকেশ। কংকন গগৈ গুড ইভিনিং। অলরেডি মই তোমালোকক কৈ থৈছো আমাৰ এই বেটছত অবভিয়াসলি আমি এটো আমাৰ ফালৰ পৰা লেচু বসে ইনিশিয়েট লৈছো এই বেটছটো স্টার্ট কৰিবলৈ বা এই ক্ৰেশ কোৰ্সটো স্টার্ট কৰিবলৈ। গতিকে ইয়াত তোমালোকৰ সহায় লাগিব, অলরেডি মই কৈ থৈছো। গতিকে তোমালোকৰ বন্ধুবৰ্গৰ লগত যিমান পাৰা শেয়াৰ কৰি দিয়া, আমাৰ এই সিৰিজটো বা এই লাইভ সেশনটো বন্ধুবৰ্গৰ লগত শেয়াৰ কৰি দিবা। ঠিক আছে, হাফিম মণ্ডল এই সিৰিজটো ফলো কৰিলে কিমান পাম তেনেকে ক'ব নোৱাৰি। থমাস হাজৰিকা গুড ইভিনিং, আফান আলম এসকে গুড ইভিনিং। ওকে স্টার্ট কৰক স্যার। ওকে অতি সোনকালে স্টার্ট কৰিম। কিমান ষ্টুডেন্ট জয়েন হৈছে চাই লওঁ। ওকে 120 প্লাস ষ্টুডেন্ট জয়েন হৈছে, ভাল কথা। জয়শ্ৰী শৰ্মা গুড ইভিনিং। আৰু অলপ চলপ শেয়াৰ কৰি দিয়া। আমাৰ কালি ফিজিক্সৰ প্ৰথম ক্লাছত বহু ষ্টুডেন্ট জয়েন হৈছিল। অভাৰ ফিজিক্সত আমাৰ ষ্টুডেন্ট বেছি থাকে বাৰু, সেইটো এটা ফেক্ট। ম্যাথমেটিক্স কম ষ্টুডেন্টে ফলো কৰে, ঠিক আছে, বাট উপায় নাই, আমি ম্যাথমেটিক্সও ভালকৈ পঢ়িব লাগিব। আৰু এইটো মোৰ নিজৰ সাবজেক্ট, মোৰ নিজৰ ডোমেইন। আৰু নিশ্চয় বহুতে জানাই চাগে মই মেথছতে এমএসসি কমপ্লিট কৰিছো গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা। গতিকে এইটো মোৰ নিজৰ সাবজেক্ট আৰু নিজৰ ডোমেইন। পিডিএফটো ক'ত পাম চা? পিডিএফটো এপত পাবা। এপত তোমালোকে কোৰ্সেছত যিটো কোৰ্সেছ সেকশন আছে, কোৰ্সেছ সেকশনত গ'লে আৰোহণ ম্যাথমেটিক্সৰ কোৰ্সটোত তোমালোকে আজি ক্লাছৰ পিডিএফ পাবা। যোৱাকালি ক্লাছৰ পিডিএফ ক'ত পাবা? আৰোহণ ফিজিক্সৰ কোৰ্সটোত পাবা। অলৰেডি মই যোৱাকালিয়ে দেখাই দিছিলো, ভিডিঅ'টো লাষ্টৰ ফালে কেনেকৈ পিডিএফ ডাউনলোড কৰিব লাগে দেখাই দিছিলো। হয়তো বহুতো ছাত্ৰ-ছাত্ৰীয়ে ফলো কৰা নাছিল, গতিকে বহুতো ছাত্ৰ-ছাত্ৰীয়ে কমেন্ট কৰি আছে স্যাৰ কেনেকৈ পিডিএফ ডাউনলোড কৰিব লাগে, কেনেকৈ এপত পাম। এপত এক্সট্ৰাকে কোৰ্স হিচাপে নাই, এপত এক্সট্ৰাকে তোমালোকে কোৰ্স হিচাপে আৰোহণ ৰিলোডেড বুলি বিচাৰিলে নোপোৱা। তোমালোকে প্লে ষ্ট'ৰ পৰা আমাৰ এপটো ডাউনলোড কৰাৰ পাছত ম্যাথমেটিক্সৰ পিডিএফটোৰ কাৰণে তোমালোকে আৰোহণ ম্যাথমেটিক্সৰ কোৰ্সটোত যাব লাগিব। যদিও তোমালোকে সেই কোৰ্সটোত এনৰোল হোৱা নাই কোনো কথা নাই, সেই আৰোহণ ম্যাথমেটিক্সৰ কোৰ্সটোত গৈ কন্টেন্ট সেকশনত গ'লে দেখিবা যে ওপৰফালে এটা ফল্ডাৰ থাকিব আৰোহণ ৰিলোডেড নামে, তাত তোমালোকে পিডিএফবোৰ পাবা। ঠিক একেদৰে প্ৰতিটো সাবজেক্টৰ ক্ষেত্ৰত একেটা কথাই প্ৰযোজ্য হ'ব। ঠিক আছে, ওকে। চা ইন্টিগ্ৰেল চেপ্টাৰ কোৱেশ্চনো কৰাম, বাট আজি আমাৰ প্ৰথম সেশনত বা প্ৰথম ক্লাছত আমি ইউনিট 1ৰ কোৱেশ্চন কৰিম। ইউনিট 1টো কি? ৰিলেশন এণ্ড ফাংচন। বহুত এটা ইম্পৰ্টেন্ট ইউনিট, হয়তো বহুতো ষ্টুডেন্টে পাৰা আৰু হয়তো বহুতো ষ্টুডেন্টে নোৱাৰা। এতিয়া চেপ্টাৰ 2 এই ইউনিটটো দ্বিতীয়টো চেপ্টাৰ অৰ্থাৎ আমাৰ ইনভাৰ্স ট্ৰিগোনোমেট্ৰিক ফাংচনত আমি অভাল কনসেপ্টখিনি বুজাত গুৰুত্ব দিব লাগে, কাৰণ সেই চেপ্টাৰটোত টেক্সট বুকত ইমান কুৱেশ্যন নাই। গতিকে তোমালোকে এইটো এক্সপেক্টেশন লৈ যাব নোৱাৰা যে সেই চেপ্টাৰটোৰ পৰা পৰীক্ষাত টেক্সট বুকত যিকেইটা কুৱেশ্যন আছে তাৰ ভিতৰতে কোনোবা এটা পাবা। গতিকে সেই চেপ্টাৰটোৰ কিছুমান নতুন পেটাৰ্ণৰ কুৱেশ্যনো মই এই সেশনত ইনক্লুড কৰিবলৈ চেষ্টা কৰিম। স্যাৰ ক্লাছবোৰ দিনত কৰিব পাৰিব নি? ক্লাছবোৰ লাহেকৈ পাছৰ পৰ্যায়ত আমি দিনলৈ কনভাৰ্ট কৰিম, কিন্তু প্ৰথম ক্লাছকেইটা যিহেতু আমাৰ ইণ্টাৰেকশ্যনটো লাগে, গতিকে আমি ৰাতি কৰিছোঁ, তাৰপিছত আমি দিনত কৰিম। অ'কে, ঠিক আছে। বহুত ষ্টুডেণ্ট জইন হ'ল, ষ্টাৰ্ট কৰোঁ তেন্তে। বহুত ষ্টুডেণ্ট জইন হ'ল। কৃষ্ণধন দেৱনাথ গুড ইভিনিং। 160 প্লাছ ষ্টুডেণ্ট জইন হৈছে। অল ক্লিয়াৰ স্যাৰ, ইয়াছিনো আলী অল ক্লিয়াৰ। অ'কে ষ্টাৰ্ট কৰোঁ তেন্তে। হা, প্ৰথম কুৱেশ্যন একদম এটা ইজি কুৱেশ্যনৰ পৰা আমাৰ এই সেশনটো ষ্টাৰ্ট কৰিছোঁ। প্ৰথম কুৱেশ্যনটোত কোৱা হৈছে লেট এ এণ্ড বি be any two sets if f is a function which is defined from set a to b is onto function, then find the range of f. ধৰা হল a আৰু b যিকোনো দুটা সংহতি, যদি f এটা ফাংচন হয়, আসাদন ফলন হয় ক'ৰ পৰা a সেটৰ পৰা b সেটলৈ, তেন্তে f ৰ পৰিসৰ কিমান? মই কুৱেশ্যনবোৰ অসমীয়া মাধ্যম আৰু ইংৰাজী মাধ্যম দুইটাতে আনিছো, হলেও মই সলিউশন ইংৰাজী মাধ্যমতে কৰাম।
বাট মেথমেটিক্স হেজ নো লেংগুৱেজ তোমালোকৰ অভাল বস্তুখিনি ইংলিছত শিকালো অসমীয়া মিডিয়ামৰ ছাত্ৰ-ছাত্ৰীসকলে পঢ়ি যদি কোনোবাই ফলো কৰিছে তেওঁলোকক ভালকে যদি চোৱা ফলো মানে বস্তুখিনি বুজি পাবা চা এটা ৰিকুৱেষ্ট আছিল প্লিজ ভিডিঅ' ডুৰেশ্যন অলপ আগত কৰিব পাহৰিব কি কৈছা ভিডিঅ' ডুৰেশ্যন অলপ আগত কৈ দিব পাৰিব স্যাৰ আমাৰ তাত ওকে ভিডিঅ' ডুৰেশ্যন কি কৰিব কৈছা ইনক্ৰিজ কৰিব কৈছা নি মই মানে কি হয় কন্টিনিউয়াসকে বহুত বেছি টাইম থিয় হৈ থাকিব নোৱাৰো যিসকল আমাৰ বেটছৰ ষ্টুডেন্ট তেওঁলোকে জানা মই অকমান বেক পেইন ৰিলেটেড সমস্যা আছে গতিকে বেটছৰ ষ্টুডেন্টসকলে নিশ্চয় জানা গতিকে 3 ঘণ্টা কৰাটো কোনো কথা নাই মই 4 ঘণ্টা পঢ়াই থাকিব পালেও ভাল পাওঁ গতিকে অকমান স্বাস্থ্যজনিত সমস্যা আছে গতিকে ইমান কন্টিনিউ কৰিব নোৱাৰো হেতুৱে প্ৰবলেম আৰু বেলেগ একো নাই হলো তোমালোকৰ কাৰণে বেষ্ট অফ দা বেষ্ট ধৰণে কন্টেন্ট বনিম ইয়াৰ আনসাৰ কি হ'ব কোৱাচোন প্ৰথম কোৱেশ্চনটো আনসাৰ কি হ'ব আমি দুটা সেট কনসিডাৰ কৰিছো এটা সেট হল A আনটো সেট হল B আৰু এটা ফাংচন ডিফাইন কৰা হৈছে ফাংচনটো কোবা ডিফাইন কৰা হৈছে A সেটৰ পৰা B সেটলৈ ফাংচনটো ডিফাইন কৰা হৈছে ফাংচনটো কোবা ডিফাইন কৰা হৈছে A সেটৰ পৰা B সেটলৈ একদম ইজি কোৱেশ্চন একদম ইজি কোৱেশ্চন গতিকে যেটো ফাংচন ডিফাইন কৰিছো ফাংচনটো কাৰণে আমাৰ ডোমেইন কি হ'ব ফাংচনটো কাৰণে আমাৰ ডোমেইন কি হ'ব ডোমেইন হ'ব সেট A টো হ'ব আমাৰ ডোমেইন yes or no যেটো ফাংচন ডিফাইন কৰিছো f ফাংচনটো কাৰণে ডোমেইন কি হ'ব সেট A টো আৰু কোডোমেইন কি হ'ব সেট B টো হ'ব এটো হ'ব কোডোমেইন এতিয়া ইয়াত আমাৰ যেটো ফাংচনৰ কথা কৈছে f which is defined from set A to B is a onto function আমাক কোৱেশ্চনটো কৈ দিছে f is a onto function f is a onto function এতিয়া আমি onto ফাংচনৰ এটা বৈশিষ্ট্য জানো আৰু বৈশিষ্ট্যটো হল onto ফাংচনৰ ক্ষেত্ৰত কোডোমেইন ইকুৱেল টু ৰেঞ্জ হয় onto ফাংচনৰ ক্ষেত্ৰত কি হয় কোডোমেইন ইজ ইকুৱেল টু ৰেঞ্জ হয় গতিকে f যেহেতু এটা onto ফাংচন বুলি কৈছে গতিকে ইয়াত কি হ'ব কোডোমেইন ইজ ইকুৱেল টু ৰেঞ্জ বা you can say that range is equal to codomain গতিকে ইয়াত আমাক কোৱেশ্চনটো যেহেতু ৰেঞ্জ উলিয়াব কৈছে ৰেঞ্জ কাৰ লগত সমান হ'ব কোডোমেইন আৰু এই ফাংচনটোৰ ক্ষেত্ৰত কোডোমেইন কি কোডোমেইন হৈছে সেট B টো কোডোমেইন কি সেট B গতিকে আমাৰ আনসাৰ কি আনসাৰ হ'ব সেট B দিস ইজ your আনসাৰ গতিকে ইয়াত সুধিছিল এই ফাংচনটো ৰেঞ্জ কি ফাংচনটো ৰেঞ্জ হ'ব সেট B সা এটো ফি সিজ নেকি yes obviously ফি নাজানা নি সা পি টেষ্টত অহা 1 মাৰ্কৰ কোৱেশ্চনবোৰ কৰাই দিব অল ডিস্ট্ৰিক্টৰ বহুত ক্ৰিটিকেল আহে যেমান পাৰো কৰাম চিন্তা নকৰিবা বুজি পালা প্ৰথম কোৱেশ্চনটো বুজি পালা এনি ডাউট একদম সিম্পল কোৱেশ্চন নেক্সট কোৱেশ্চন লাগ বাহু কোৱেশ্চন নাম্বাৰ 2 এটো একদম সিম্পল কোৱেশ্চন ইফ a is equal to -1,0,1 what is the number of relation on set A এটা সেট আমি ডিফাইন কৰিছো সেটটোত মেম্বাৰ কি আছে -1 0 1 what is the number of relation on set A সেটৰ ওপৰত ডিফাইন কৰিব পৰা নাম্বাৰ অফ ৰিলেচনৰ সংখ্যা কিমান হ'ব নাম্বাৰ অফ ৰিলেচন সেটৰ ওপৰত ডিফাইন কৰিব পৰা নাম্বাৰ অফ ৰিলেচনৰ সংখ্যা কিমান হ'ব ধৰিলো এটা সেট কনসিডাৰ কৰিছো সেটটো হল A আৰু A সেটৰ ওচৰত m টা এলিমেন্ট আছে কেটা এলিমেন্ট আছে তেন্তে number of relation মই তোমালোকৰ থিওৰিটো কৈ দিছো number of relation on set A is equal to কি হয় is equal to 2 to the power m square হয় 2 to the power m square এটো হল থিওৰি এটো কি হয় থিওৰি ধৰিলো আমি এটা সেট ডিফাইন কৰিছো সেটটো কি A সেটৰ ওচৰত m টা এলিমেন্ট আছে m টা তেন্তে A সেটৰ ওপৰত ডিফাইন কৰিব পৰা ৰিলেচনৰ সংখ্যা কিমান হ'ব নাম্বাৰ অফ ৰিলেচন অন সেট A সেটৰ ওপৰত ডিফাইন কৰিছো মানে A সেটৰ পৰা A সেটলৈ ৰিলেচন ডিফাইন কৰিছো হা ৰিলেচনবোৰ কোবা ডিফাইন কৰিছো A সেটৰ পৰা A সেটলৈ তাকে আমি কওঁ R is a relation from set A to A তাকে আমি কওঁ ৰিলেচন অন সেট A কথাটো বুজি পাইছা গতিকে এটো কিমান হ'ব 2 to the power m square এতিয়া এই কোৱেশ্চনটো ক্ষেত্ৰত এটো হৈ গল আমাৰ থিওৰি হা এটো হৈ গল আমাৰ থিওৰি এতিয়া এই কোৱেশ্চনটো ক্ষেত্ৰত আমাৰ A সেটত কেটা এলিমেন্ট আছে হিয়াৰ এই কোৱেশ্চনটো ক্ষেত্ৰত A সেটত কেটা এলিমেন্ট আছে A সেটত তিনটা এলিমেন্ট আছে that means m ৰ ভ্যালু কিমান m ৰ ভ্যালু 3 হয় না n of A মানে কি number of element in set A ঠিক আছে therefore number of relations
on set A is equal to কি হ'ব 2 to the power m square ইয়াত m ৰ ভ্যালু যেহেতু কিমান 3 গতিকে 2 to the power 3 square মানে 2 to the power 9 2 to the power 9 মানে কিমান হ'ব 2 9টা পূৰণ কৰিছো 512 পাম 2 9টা পূৰণ কৰিলে 512 বুজি পালা yes বহুতে আনসাৰ কৰিব পাৰিছিল ভনিতা নাথ रुस्तम कुंवर कृष्णधन देवनाथ बहुते কৈছিল মজা তলৈক্য 512 yes आंसर 512 হ'ব নেক্সট কোৱেশ্চন লাগ বাহু এটো পাইবানে ইয়াত কি কৈছে ফাইন্ড দা প্ৰিন্সিপল ভ্যালু অফ sin ইনভার্স sin 3 পাই বাই 5 এটো আমাৰ ইনভার্স ট্ৰিগোনোমেট্ৰিক ফাংচনৰ কোৱেশ্চন হয় এনেকা ধৰণৰ কোৱেশ্চন তোমালোক আহিব পাৰে দেই ফাইন্ড দা প্ৰিন্সিপল ভ্যালু অফ ইয়াত এটোৱে যে দিব মই তো কব নোৱাৰো কিন্তু এনেকা ধৰণৰ কিবা এটা এক্সপ্ৰেছন দি দিব প্ৰিন্সিপাল ভ্যালু উলিয়াব কব প্ৰিন্সিপাল ভ্যালু ঠিক আছে প্ৰিন্সিপাল ভ্যালু উলিয়াব কব তাৰ কাৰণে আমি ইনভার্স ট্ৰিগোনোমেট্ৰিক ফাংচন বৰ ডোমেইন আৰু ৰেঞ্জ জানিব লাগিব ইনভার্স ট্ৰিগোনোমেট্ৰিক ফাংচন বৰ ডোমেইন আৰু ৰেঞ্জ জানিব লাগিব স্যাৰ মই আপোনাৰ যোৱা কালি ভিডিও কমপ্লিট চাইছো যিবোৰ প্ৰশ্ন দিছে হেবোৰ মাৰ্কস তো কৈ দিলে ভাল হ'ব একদম সিম্পল প্ৰথমতে যিখিনি কোৱেশ্চন গাইছিলো হেখিনি 1 নম্বৰ কোৱেশ্চন তাৰ পিছত 2 নম্বৰ কৈছো তাৰ পিছত 3 4 হেবোৰ ডিৰাইভেশনত যিবোৰ কোৱেশ্চন গাইছো হেবোৰ 3 মাৰ্কৰ কাৰণেও কেতিয়াবা আহিব পাৰে 4 মাৰ্কৰ কাৰণেও কেতিয়াবা আহিব পাৰে কিছুমান দীঘল কোৱেশ্চন 5 মাৰ্কৰ কাৰণেও আহিব পাৰে এটো পাইবা না ये क्या होगा এতিয়া ইয়াক আমি y হিচাপে এজিউম কৰিব পাৰো যেটো মুখ্য মান উলিয়াব কৈছে যেটো প্ৰিন্সিপাল ভ্যালু উলিয়াব কৈছে তাক আমি y হিচাপে এজিউম কৰিব পাৰো let y is equal to sin inverse sin 3 pi by 5 হয় না এতিয়া এই y টো আমাৰ y টো কোনটো ইন্টারভেলত লাই কৰিব where y belongs to minus pi by 2 পৰা plus pi by 2 মানে sin inverse x টো sin inverse x ৰ ভ্যালুটো আমাৰ ওভাৰঅল এই ইন্টারভেলটোৰ ভিতৰত থাকে এবু জানিব লাগিব ডোমেইন ৰেঞ্জ এবু জানিব লাগিব কথাটো বুজি পাইছা গটিকে এই গুটে বস্তুটোক আমি যেহেতু y বুলি ধৰি লৈছো গটিকে y টো এই ইন্টারভেলটোত থাকিব মানে y টো এটো ইন্টারভেলত থাকিব গটিকে হেতুকে আমি এনেকে লিখিছো কথা কেইটা এতিয়া ইয়াত চা এতিয়া এই sin ইনভার্স টো যদি তুমি এফালে লৈ না sin হৈ যাব sin y is equal to sin of হেতু কিমান আছে 3 pi by 5 এতিয়া ইয়াত চা বহুতে হয়তো এটা কাম কৰিব ইয়াত এটা কাম কৰিব কামটো কি জানা না দুইফালে sin আছে sin নোহোৱা কৰি দিব ইয়াৰ পৰা y ভ্যালু লিখিব 3 pi by 5 বাট হেতু ৰং হ'ব কেলৈ ৰং হ'ব কাৰণ আমি ইয়াত কিনাত এটা কথা লিখিছো স্যাৰ লেগ হৈ আছে মানে sin inverse x ৰ ভ্যালুটো আমাৰ ওভাৰঅল এই ইন্টারভেলটোৰ ভিতৰত থাকে না হলে কোটা লেগ হৈছে না give me 1 minute কোটা এবাৰ কোৱাচোন লেগ হৈছে জানো মোৰ ইয়াতটো ধুনিয়াকৈ আহি আছে এবাৰ কোৱাচোন এবাৰ কোৱা বেক কৰি আকৌ জয়েন হোৱা ঠিক হৈ যাব এজনে কমেন্ট কৰিছে ইয়েস আহি আছে এতিয়া বেক কৰি আকৌ এবাৰ জয়েন হৈ দিয়া ঠিক হৈ যাব যদি হে কাবাৰ লেগ হৈছে ওকে এতিয়া সব বহুতে y ভ্যালু 3 pi by 5 লিখিব হেতু ভুল কেলে ভুল কাৰণ আমি ইয়াত এটা কথা লিখিছো y ভ্যালু এটো ইন্টারভেলত লাই কৰে -pi by 2 পৰা +pi by 2 ভিতৰত y ভ্যালু থাকিব -pi by 2 মানে -90 ডিগ্ৰী পৰা y ভ্যালু +90 ডিগ্ৰী ভিতৰত থাকিব ঠিক আছে ইয়াৰ ভিতৰত থাকিব এতিয়া ইয়াৰ মিনিংটো কি এই y ইকুৱেল টু যদি আমি পাইছো 3 pi by 5 pi মানে 180 ডিগ্ৰী ডিভাইডেড বাই 5 এটো ডিভাইড কৰিলে এটো 45 ডিগ্ৰী এটো হ'ব 135 ডিগ্ৰী মানে y ভ্যালু কিমান পাম 3 pi by 5 এটো মানে আমাৰ কিমান বহুত লেগ মাৰি আছে ও বা 1 মিনিট মই চাই দিছো হা 1 মিনিট মই চাই দিছো
1 মিনিট মই চাই দিছো এতিয়া ঠিক আহিছে স্যাৰ ওকে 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 এতিয়া ঠিক হৈছে মই চাই আছো অকমান দি হ'ব পাৰে কেতিয়াবা ৰাতি অকমান নেটৱৰ্কৰ প্ৰব্লেম কৰে ওকে এতিয়া মই y ভ্যালু যদি এটো কনসিডাৰ কৰো দুইফালে যদি সাইন নোহোৱা কৈ y ভ্যালু এটো কনসিডাৰ কৰো 3π/5 তেতিয়া আমি কি পাম 3π/5 কনসিডাৰ কৰিলে y ভ্যালু 135 ডিগ্ৰী পাম কিন্তু আমি ইয়াত কৈছো যে y ভ্যালু -π/2 পৰা +π/2 ভিতৰত থাকিব লাগিব দ্যাট মিন্স y ভ্যালু কি y ভ্যালু -90 ডিগ্ৰী পৰা +90 ডিগ্ৰী ভিতৰত থাকিব লাগিব কিন্তু যদি আমি এনেকে ক্যালকুলেট কৰো y ভ্যালু 135 ডিগ্ৰী এই ইন্টাৰভেলটোত পৰিব জানো নপৰে গতিকে ইয়াৰ পৰা আমি ক'ব নোৱাৰো যে y ভ্যালু 3π/5 হ'ব y ভ্যালু 3π/5 হলে এই কন্ডিশনটো ফুলফিল হোৱা নাই কথাটো বুজি পাইছা কাৰণ y ভ্যালু -90 ডিগ্ৰী পৰা +90 ডিগ্ৰী ভিতৰত থাকিব লাগিব যদি আমি এনেকে সিম্পলিফাই কৰো y ভ্যালু 3π/5 পাম আৰু যেটো আমাৰ কি 135 ডিগ্ৰী হ'ব যেটো এই ইন্টাৰভেলটোত নপৰিব গতিকে এটোত আমি অকমান টিক্ৰম লগাব লাগিব এটোত আমি কি কৰিব লাগিব অকমান টিক্ৰম লগাব লাগিব কি কৰিব লাগিব এতিয়া মেইন কথা এটো এতিয়া এনেকা ধৰণৰ কাম তোমালোকে ক্লাস 11 তো কৰিছিলা sin y এটোক আমি এতিয়া লিখিম sin ওপৰত আছে 3π এতিয়া হেতুক আমি এনেকুৱাকে ভাবিবলৈ চেষ্টা কৰিম যাতে 5 এ হৰণ কৰিব পাৰো যাতে কি কৰিব পাৰো 5 এ হৰণ কৰিব পাৰো গতিকে আমি ইয়াত ওপৰত এনেকে লিখিব পাৰিম নিবা 5π - twice π ক্লাস 11 তো আমি এনেকুৱা কাম কৰিছো ক্লাস 11 তো আমি কি কৰিছো এনেকুৱা কাম কৰিছো গতিকে এটো কি হ'ব sin y sin এতিয়া ডিভাইড কৰি দিয়া 5π / 5 এটো পাই হ'ব মাইনাস এটো কি হ'ব twice π / 5 হ'ব yes or no এটো হলকে বুজি পাইছা এতিয়া তোমালোকে এটা ফৰ্মুলা পঢ়িছিলা sin π - θ কি হয় sin θ হয় পঢ়িছিলা মনত আছে গতিকে এটোক যদি আমি θ বুলি ভাবি লওঁ এতিয়া কি পাম θ বুলি ভাবি ললে sin y sin π - θ that means sin θ হ'ব θ ভ্যালু কিমান হ'ব twice π / 5 এতিয়া ইয়াৰ পৰা আকৌ ইয়াত তোমালোকে ডাইৰেক্ট কটাকটি কৰি নিদিবা ডাইৰেক্ট মানে y ভ্যালু নুলিয়াবা আগে চেক কৰিছা ইয়া যদি sin নোহোৱা কৰি দিয়া y ভ্যালু কি পাবা y ভ্যালু 2π/5 পাবা 2π/5 মানে কিমান 2 * 180 ডিগ্ৰী divided by 5 গতিকে এটো কিমান ওলাব এটো অলমোস্ট ক্যালকুলেট কৰিলে আই থিংক 72 ডিগ্ৰী মান ওলাব 72 ডিগ্ৰী আৰু 72 ডিগ্ৰীটো আমাৰ সেই ইন্টাৰভেলটোত পৰে নাই -90 ডিগ্ৰীৰ পৰা +90 ডিগ্ৰী এই ইন্টাৰভেলটোত পৰিব নাই y ভ্যালুটো পৰে কাৰণ এই 72 ডিগ্ৰী y ভ্যালু তেন্তে 72 ডিগ্ৰী হ'ব পাৰে মানে 2π/5 হ'ব পাৰে 2π/5 হ'ব পাৰে গতিকে লিখি দিবা ইয়াৰ পৰা লিখি দিবা y = 2π/5 this is your answer তলত লিখি দিবা therefore the principal value of sin inverse sin 3π/5 is কিমান হ'ব 2π/5 হ'ব এবাৰ বুজি পালা নাই চোৱাচোন যদি বুজি নাপালা আকৌ বুজাই দিম বুজি পালা নাই চোৱাচোন समझ में आ गया বুজি পালা নে কৃষ্ণধন দেৱনাথ ওকে বহুতে লিখিছিল আনসার এই কনসেপ্ট আমি ক্লাস 11 তো পঢ়িছো এনেকে যে আমি ভাঙু যে ক্লাস 11 তো পঢ়িছো বুজি পালা নে হেল্লো স্যার বিগ ফ্যান থ্যাংক ইউ আরজু ক্লিয়ার স্যার পালো ওকে ম্যাক্সিমামে লিখিছিল 2π/5 হ'ব ইয়েস আমি খালি সদায় এটা কথাত গুৰুত্ব দিব লাগিব যেটো আনসাৰ উলিয়াইছো আনসাৰটো আমাৰ সেই ডোমেইনটোত মানে হেতুত পৰিছে নাই সেই ইন্টাৰভেলটোত পৰিছে নাই কেতিয়াবা এই ফাংচনটো ৰেসপেক্টত এটো বেলে হ'ব কথাটো বুজি পাইছা সদায় যে -π/2 পৰা +π/2 হ'ব তেনেকুৱা কথা নহয় এটো সাইন ইনভাৰ্সৰ ক্ষেত্ৰত হে এটো হয় তোমালোকে ডোমেইন আৰু ৰেঞ্জ এখিনি চাই লবা
ওকে স্যার ইন্টিগ্ৰেল চেপ্টাৰটো সিপাইটকে কৰাব সিপাইটকে কৰাম অবিয়াসলি ক্রিস্টাল ক্লিয়ার ঠিক আছে ভাল কথা তেন্তে এটু কৰাচোন तेंदे एटू करा एटू जल्दी बुझी पाला यार मान किमान होगा क्वेश्चन इसका आंसर कितना होगा इसका आंसर कितना होगा 1 मिनिट टाइम दिसो 1 मिनिट टाइम दिसो पाइबा ने एटू पाइबा ने एके धৰণে কৰা সলিউশন লেট ইয়াক আমি y হিচাপে ধৰি লম y sin inverse √3/2 where তেন্তে y ইয়াত কোনটো ইন্টারভেলত বিলং কৰিব -π/2 পৰা +π/2 ঠিক আছে এতিয়া ইয়াৰ পৰা আমি এটো এনেকে লিখিব পাৰো sin ইনভার্স বেলে গুছিলে sin হ'ব sin y √3/2 এটা তুমি a2 ভ্যালু উলিয়াব লাগে ইয়াক যেহেতু তুমি y বুলি কৈ ললা দ্যাট মিন্স তুমি y ভ্যালু উলিয়াব লাগে হয় না নহয় কনসেপ্টটো বুজি পাইছা তুমি ইয়াৰ ভ্যালু উলিয়াব লাগে ইয়াক তুমি y বুলি কলা দ্যাট মিন্স তুমি y ভ্যালু উলিয়াব লাগে এটো হ'ব sin y sin এ এটা কিমান এঙ্গলত √3/2 দিয়ে হেতু চা sin এ কিমান এঙ্গলত √3/2 দিয়ে sin এ আমাৰ 60 ডিগ্ৰীত আমাৰ √3/2 দিয়ে মানে ৰেডিয়ানত লিখলা sin π/3 হ'ব sin π/3 হ'ব এটা দুইফালে sin যদি নোহা কৰি দিও y ভ্যালু কি পাম π/3 মানে 60 ডিগ্ৰী এটা 60 ডিগ্ৰীটো এটো ইন্টারভেলত পৰিব নাই -90 পৰা +90 ভিতৰত পৰিব নাই পৰিব গতিকে আমাৰ এটো প্ৰিন্সিপাল ভ্যালু হ'ব পাৰিব নে নহয় পাৰিব therefore লিখি দিবা therefore the principal value of sin inverse √3/2 is কিমান হ'ব π/3 একদম সিম্পল কোৱেশ্চন গতিকে ইয়াত অপচন কোনটো কাৰেক্ট অপচন সি কাৰেক্ট অপচন কোনটো কাৰেক্ট অপচন সি কাৰেক্ট π/3 মেথছত বুলে কোনবা জনে কৈছে অকল 30 লাগে ওকে স্যার ইয়াত যদি শর্টকাট কৰো মার্ক পাম না যদি হে এমসিকিউত আহে তেতিয়া পাবা Next, find the number of bijective function on the set this. এটা সেট দিয়া হৈছে এই সেটটোৰ ওপৰত বনাব পৰা bijective ফাংশনৰ সংখ্যা কব লাগে bijective ফাংশন মানে কি এটা ফাংশন 1 1 আৰু on 2 যদি দুইটাই হয় এটা ফাংশন যদি ইনজেক্টিভ আৰু সাজেক্টিভ দুইটাই হয় তাক আমি কি বুলি কম bijective ফাংশন বুলি কম ঠিক আছে গতিকে ইয়াৰ ওপৰত আমি কিমানটা bijective ফাংশন বনাব পাৰিম হেতু আমি কব লাগে ইয়াৰ ওপৰত আমি কিমানটা bijective ফাংশন বনাব পাৰিম হেতু আমি কব লাগে bijective number of bijective function number of bijective function theory to age likhilo eta set ase dhorila set to usot n ta element ase let a be a set having n elements moi theory to likhi disu de gotike a set or upor banabo para bijective function er সংখ্যা hobo then number of bijective function মানে function to কি হ'ব লাগিব 1 1 as well as on 2 number of bijective function on the set a মানে function to আমি a set বা a set লৈ define কৰিছো on the set a is equal to n factorial কি হয় n factorial এটো হল আমাৰ theory this is your theory এতিয়া আৰু আনসারটো ওলাই গল ন আনসারটো ওলাই গল এতিয়া আনসারটো ওলাই গল এই কোৱেশ্চনটোৰ ক্ষেত্ৰত আমাৰ n ৰ ভ্যালু কিমান a সেটত কেটা এলিমেন্ট আছে তিনটা therefore number of bijective function on the set a is equal to কি হ'ব n factorial মানে 3 factorial মানে 3 into 2 into 1 that means 6 হ'ব বুজি পালানে পটাপট ৰেসপন্ড কৰা স্যার ক্লাস 10 or chapter 11 to পঢ়াই দিব প্লিজ কৰাম বুজি পালানে স্যার ইন্টিগ্ৰেলৰ ভিডিও কেতিয়া আহিব পালো স্যার ওকে এতিয়ানো কেনেকৈ কব পাৰিম
Okay. Next what কি কৈছে? So that the relation are in the set A of the set A of all the books in a library of a college given by I is equal to x comma y such that x and y have same number of pages is an equivalence relation. এনেকুৱা ধৰণৰ question বহুত important দেই। মই ক'ব নোৱাৰো যে এইটো কোৱেশ্যনে আহিব, বাট তোমাক এটা ৰিলেশ্যন কৈ দিব, ৰিলেশ্যনটো ইকুইভেলেন্স বুলি শো কৰিব ক'ব। এতিয়া এইটো কোৱেশ্যন বেসিক্যালি মই টেক্সট বুকৰ পৰাই লৈছো আৰু তোমালোকৰ কনসেপ্টটো মনত পেলাই দিব চেষ্টা কৰো কাৰণ হয়তো বহুতে পাইবাই চাগে এই কোৱেশ্যনটো কাৰণ টেক্সট বুকৰ কোৱেশ্যনে হয়। এটা ৰিলেশ্যন যদি আমি ইকুইভেলেন্স হিচাপে শো কৰিব লাগে তাক আমি ৰিফ্লেক্সিভ হিচাপে শো কৰিব লাগিব, এজ ৱেল এজ সিমেট্ৰিক হিচাপে শো কৰিব লাগিব, এজ ৱেল এজ ট্ৰানজিটিভ হিচাপে শো কৰিব লাগিব। যদিহে এটা ৰিলেশ্যন ৰিফ্লেক্সিভ, সিমেট্ৰিক, ট্ৰানজিটিভ হয় তেন্তে তাক আমি ইকুইভেলেন্স বুলি ক'ব পাৰিম। ঠিক আছে? ওকে, ৰিফ্লেক্সিভ কেতিয়া হয়? ৰিফ্লেক্সিভ কেতিয়া হয়? A, A টাইপৰ সকলোবোৰ অৰ্ডাৰ পেয়াৰ ৰিলেশ্যনটো থাকিব লাগিব। ফৰ অল A belongs to A. ধৰি লও আমি ৰিলেশ্যনটো A সেটৰ ওপৰত ডিফাইন কৰিছো, ৰিলেশ্যনটো ক'ত ডিফাইন কৰিছো? A সেটৰ ওপৰত ডিফাইন কৰিছো। তেতিয়া আমাৰ A, A টাইপৰ অৰ্ডাৰ পেয়াৰবোৰ যদি R ৰিলেশ্যনটোত থাকে তেন্তে তাক আমি ৰিলেশ্যনটো কি বুলি ক'ম? ৰিফ্লেক্সিভ বুলি ক'ম। গতিকে ইয়াক আমি ৰিফ্লেক্সিভ বুলি দেখাব লাগিব, সিমেট্ৰিক দেখাব লাগিব, ট্ৰানজিটিভ দেখাব লাগিব। ইয়াত আমি এটা সেটৰ ওপৰত ৰিলেশ্যনটো ডিফাইন কৰো। ইয়াত হে সেটটো কি? সেটটো হৈছে অল দ্য বুকস ইন এ লাইব্ৰেৰী অফ এ কলেজ। এখন কলেজৰ লাইব্ৰেৰীত থকা সকলোখিনি কিতাপক আমি এ সেটত কনসিডাৰ কৰিছো। এ সেটত আমি কি কনসিডাৰ কৰিছো? এখন কলেজৰ লাইব্ৰেৰীত থকা সকলোখিনি কিতাপক আমি এ সেটত কনসিডাৰ কৰিছো। ঠিক আছে? এখন কলেজৰ লাইব্ৰেৰীত পুথিভঁৰালত থকা সকলোখিনি কিতাপক আমি এ সেটত কনসিডাৰ কৰিছো। ওকে ওকে, লিখা তেন্তে। গতিকে প্ৰথম এটা কথা ইম্পৰ্টেন্ট এনেকুৱা ধৰণৰ কোৱেশ্যন কৰিব হলে ক'ত আমাৰ ৰিলেশ্যনটো ডিফাইন কৰা হৈছে? ৰিলেশ্যনটো ক'ত ডিফাইন কৰা হৈছে? এ সেটটোৰ ওপৰত। গতিকে প্ৰথম সেই ইনফৰমেশ্যনটো লিখিবা। কোনটো সেটৰ ওপৰত ৰিলেশ্যনটো ডিফাইন কৰা হৈছে? হিয়াৰ A is equal to set of all the books in a library of a college. তেন্তে আমি এটা ৰিলেশ্যন ডিফাইন কৰিব হলে আমাক এটা সেট লাগিব। এতিয়া এই কোৱেশ্যনটোত সেটটো হ'ল এইটো, set of all books in a library of a college. এখন কলেজৰ লাইব্ৰেৰীত থকা সকলোখিনি বুকক আমি এই সেটত কনসিডাৰ কৰিছো। আৰু ইয়াত গিভেন ৰিলেশ্যনটো কি হেতু লিখি লোৱা। গিভেন ৰিলেশ্যনটো হৈছে R। Rত x, y টাইপৰ অৰ্ডাৰ পেয়াৰ সোমাব। x আৰু y কি হ'ব? বুক হ'ব। কথাটো বুজি পাইছা নে? কাৰণ ৰিলেশ্যনটো আমি এ সেটৰ ওপৰত ডিফাইন কৰিছো। এ সেটটো হৈছে বুকৰ সেট। গতিকে x, y আৰু y বোৰ কি হ'ব? একো এখন বুক হ'ব। Such that x and y have same number of pages. ঠিক আছে? গতিকে R ৰিলেশ্যনটোত x, y টাইপৰ অৰ্ডাৰ পেয়াৰটো সোমাব। কেতিয়া সোমাব? এই x আৰু y বুক দুখনত সেম নাম্বাৰ অফ পেজ থাকিব লাগিব, সমান সংখ্যক পৃষ্ঠা থাকিব লাগিব। তেতিয়া আমি R ৰিলেশ্যনটোত x, y অৰ্ডাৰ পেয়াৰটো সোমাব বুলি ক'ব পাৰো বা সোমাব পাৰিম। ঠিক আছে? ওকে ওকে, গতিকে আমি ইয়াক প্ৰথমতে ৰিফ্লেক্সিভ দেখাব লাগিব। ৰিফ্লেক্সিভ দেখাব হলে আমি গিভেন সেটটোৰ পৰা এটা এলিমেন্ট কনসিডাৰ কৰিম। প্ৰথমতে গিভেন সেটটোৰ পৰা এটা এলিমেন্ট কনসিডাৰ কৰিম। লেট স্মল টা a belongs to capital টা A. A সেটৰ পৰা এটা এলিমেন্ট কনসিডাৰ কৰিছো। A সেটৰ পৰা এটা এলিমেন্ট কনসিডাৰ কৰিছো, হেতু স্মল টা a বুলি কৈছো। স্মল টা a মানে এখন কিতাপ। বুজি পাইছা? স্মল টা a মানে কি? এখন কিতাপ। তেন্তে আমি ইয়াত ক'ব পাৰো নে A, A টাইপৰ অৰ্ডাৰ পেয়াৰবোৰ Rত থাকিব? পাও নে নোৱাৰো? পাৰো। কাৰণ A, A টাইপৰ অৰ্ডাৰ পেয়াৰবোৰ Rত কেতিয়া থাকিব? A আৰু A দুইখন কিতাপৰ ওচৰত সেম নাম্বাৰ অফ পেজ থাকিব লাগিব। A আৰু A দুইখন কিতাপৰ ওচৰত সেম নাম্বাৰ অফ পেজ থাকিব লাগিব। ধৰি লও মই এখন কিতাপ লৈছো A, ঠিক আছে? এখন কিতাপ লৈছো স্মল টা a, তাত ধৰি লও 50খন পেজ আছে। তেন্তে আকৌ যদি মই স্মল টা a কথা কওঁ তাতো 50খনে মানে পেজ থাকিব। কথাটো বুজি পাইছা? গতিকে আমি যদি A সেটৰ পৰা কেপিটেল টা A সেটৰ পৰা এখন স্মল টা a নামৰ কিতাপ এখন লওঁ, মানে স্মল টা a কিতাপ এখন লওঁ, তেন্তে আমি ক'ব পাৰিম যে A, A Rত বিলং কৰিব। বুজি পাইছা? ফৰ অল স্মল টা a belongs to capital টা A. কেলে বিলং কৰিব? কাৰণ কিনাত তলত লিখি দিবা since A and A have same number of pages. Therefore R is reflexive. R is কি হ'ব? Reflexive. বুজি পালা? এডখলৈকে বুজি পালা? এখন টেক্সট মানে বুকৰ কথা কৈছা। এখন বুক ধৰিলা মাকামৰ এখন ধৰিলা মাকাম বুকখন, ইয়াত ধৰিলা 200খন পেজ আছে। আকৌ ধৰিলা তুমি মাকামৰ কথাই কৈছা, তাতো তোমাৰ 200খন পেজে থাকিব ন? কথাটো বুজি পাইছা? সেই কনসেপ্টটো ইয়াত ইউজ হৈছে।
a, a আৰত থাকিব কেলে থাকিব a সেটো মানে a বুকখনৰ ওচৰত যদি 50 খন পেজ থাকে আকৌ ইটো এলিমেন্ট দ্যাট মিন্স a বুকখনৰ ওচৰত 50 খন পেজে থাকিব এৰখলে বুজি পাইছা নাই সা কেমিষ্ট্ৰি আৰু ফিজিক্স ফোর্থ সাবজেক্ট হ'ব পায় জানো পাৰে obviously পাৰে এৰখলে বুজি পাইছা ৰিফ্লেক্সিভ হৈ গল এতিয়া আমি কি দেখাব লাগিব সিমেট্ৰিক এতিয়া আমি কি দেখাব লাগিব সিমেট্ৰিক দেখাব হলে আমি দুটা এলিমেন্ট কনসিডাৰ কৰিব লাগিব গিভেন সেটটো পা দুটা এলিমেন্ট ইয়াত আমি এলিমেন্ট বুলি কলে ইয়াত কিতাপ বুজাব গিভেন সেটটো পা আমি কেটা এলিমেন্ট কনসিডাৰ কৰিব লাগিব দুটা এলিমেন্ট এটা এলিমেন্টক মই a বুলি কৈছো আনটো এলিমেন্টক b বুলি কৈছো ইয়াত অভাল স্মল টা a আৰু b কি বুজাইছে কিতাপে বুজাইছে এতিয়া আমি কনসিডাৰ কৰিছো ধৰিলা a, b আৰত আছে a, b অৰ্ডাৰ পেয়াৰটো আৰত আছে এতিয়া a, b অৰ্ডাৰ পেয়াৰটো কেতিয়া আৰত থাকিব a আৰু b দুইখন বুকৰ ওচৰত সেম নাম্বাৰ অফ পেজ থাকিব লাগিব a আৰু b দুইখন বুকৰ ওচৰত কি থাকিব লাগিব সেম নাম্বাৰ অফ পেজ থাকিব লাগিব a, b আৰত আছে ইয়াৰ মিনিংটো কি ইয়াৰ মিনিংটো হৈছে a and b have same number of pages same এটো লিখা টেকনিকটো বুজি পাই গলে একদম সিম্পল এনেকা ধৰণৰ কোৱেশ্চনৰ আনসাৰ কৰাটো a and b have same number of pages ঠিক আছে সেম নাম্বাৰ অফ পেজেস এতিয়া এই কথাটোক মই এনেকা ক'ব পাৰো নি কোনোবা এজনে তোমালোকৰ মাজৰ কোনোবা এজনে কৈছে ধৰিলা a আৰু b have same number of pages হেতুকে মই এনেকৈ ক'ব পাৰো b and a have same number of pages কথাটো বুজি পাইছা মানে ধৰি লোৱা দুখন কিতাপ আছে এখনক মই ধৰি লোৱা মাকাম বুলি কৈছো আৰু এখনৰ নাম মোৰ মনলৈ অহা নাই ন নেক্সট ধৰি লোৱা হাউদৰ পুতেকে নাও মিলি যায় মই কৈছো মাকাম আৰু হাউদৰ পুতেকে নাও মিলি যায় টেক্সটবুক মানে টেক্সটবুক নহয় obviously গ্ৰন্থ দুখনত সেম নাম্বাৰ অফ পেজেস আছে তেনে তাক মই এনেকৈ ক'ব পাৰো হাউদৰ পুতেকে নাও মিলি যায় আৰু মাকামত সমান সংখ্যক পেজ আছে obviously নাই বাৰু মই এনে কনসিডাৰ কৰিছো ক'ব পাওনে মানে a and b have same number of pages তাক মই এনেকৈ ক'ব পাৰো b and a have same number of pages এটো কেনেকৈ লিখিলে কিবা ভুল হ'ব নি b and a have same number of pages ঠিক আছে এতিয়া a, b অৰ্ডাৰ পেয়াৰটো আৰত আছে ইয়াৰ মিনিংটো হ'ল a and b have same number of pages তেন্তে এই কথাটো বা কি ক'ব পাৰিম b and a have same number of pages ইয়াৰ পৰা আমি ক'ব পাৰিম এই কথাটোক আমি ম্যাথমেটিক্যালি লিখিলে কি বুলি লিখিব পাৰিম b, a belongs to r বুজি পালা যদিহে এই লাইনটো বা এই বস্তুটোক আমি ল্যাঙ্গুৱেজত লিখিলে এটো হয় তেন্তে এই ল্যাঙ্গুৱেজটোক আমি ম্যাথমেটিক্যালি লিখিলে এনেকৈ লিখিব লাগিব গতিকে that is you can say that ইয়াৰ পৰা তুমি কি পালা যদিহে a, b আৰত থাকে যদিহে a নেক্সট দিনত ক্লাস কৰিব ল'ব লাগিব দেই ৰাতি অকমান দিগদাৰ কৰে ৰাতি অকমান নেটৱৰ্ক দিগদাৰ কৰে একো নাই নেক্সট ক্লাছৰ পৰা দিনত কৰিম ইউটিউবত বহুত মানে হেৰি আহি যায় ন ট্ৰাফিক আহি যায় যে ইউটিউবত বহুত ট্ৰাফিক আহি যায় যে ৰাতি অলপ স্লাইড দিগদাৰ কৰে কেতিয়াবা হেতু ইউটিউবৰ প্ৰবলেম হৈ আছে দেই মই অনেষ্টলি কৈছো ইউটিউবৰ প্ৰবলেম এটা হৈ আছে অকল আমাৰ প্ৰবলেম বুলি নহয় ইউটিউবৰ অলপ দিনৰ পৰা ইউটিউবৰ প্ৰবলেম এটা হৈ আছে এটো মাজতে মানে লাইভ ষ্ট্ৰীমিংটো লেগ মাৰি দিয়ে এটো নেটৱৰ্কও পাই আছে ধুনিয়া ঠিক আছে নেটৱৰ্ক এইটো ইয়াত কেবিপিএছ ৰ সিস্টেম এটা থাকে এটো গ্ৰীন মাৰি আছে ঠিক আছে গতিকে ইউটিউবৰ কেতিয়াবা ডিফল্ট থাকে এইকেইদিন স্পেশালি হৈ আছে আই তোমালোকৰ জানা থাকে বাহিৰৰ প্লেটফৰ্মবোৰ লাইভতো কেতিয়াবা হৈ যায় হয় না কোৱাচোন যিসকলে বাহিৰৰ প্লেটফৰ্ম চোৱা তেওঁলোকে জানা কাৰণ টিচাৰ হেদিনাখন মই টিচাৰজনে কোনোবাজন নাম নকম বাৰু টিচাৰজনে কৈ থকা শুনিছো গতিকে সেই কাৰণে মই তোমালোকক কৈ দিছো এটো ইউটিউবৰ গ্লিচো হ'ব পাৰে ওকে নেক্সট ট্ৰানজিটিভ দেখাব লাগে একো নাই বাৰু মই মনিটৰ কৰি আছো ট্ৰানজিটিভ দেখাব হলে আমি তিনটা এলিমেন্ট ল'ব লাগিব হয় স্যাৰ সবৰ লাইফতে হৈ আছে স্যাৰ ইউটিউব কিনি লওক বোলে হয় স্যাৰ সবৰ লাইফত হৈ আছে ইয়েস মই হেদিনাখন কোনোবা এজন মানে পপুলাৰ টিচাৰজনে লাইভটো ষ্টাৰ্ট কৰোতে ষ্টুডেন্টক কৈ দিছে মানে লাইভটোত মানে বাফাৰিং হ'ব পাৰে বা মানে হেৰি হ'ব পাৰে লেগ হ'ব পাৰে কিন্তু ভয় নাখাবা আই এম ষ্টিল হিয়াৰ তেনেকুৱা ধৰণৰ কথা উপায় নাই কি ক'বা হেতু আমাৰ হাতত নাই আৰু ওকে গতিকে ইয়াত ট্ৰানজিটিভ দেখাব হলে আমি তিনটা এলিমেন্ট কনসিডাৰ কৰিম ইয়াত এলিমেন্ট কিটা কি হ'ব বুক হ'ব obviously ঠিক আছে ইয়াত আমি প্ৰথমতে কনসিডাৰ কৰিব লাগিব a, b আৰত আছে
আৰু b, c আউট আছে গতিকে ট্ৰানজিটিভ হ'ব হলে ইয়াৰ পৰা আমি কি শো কৰিব পাৰিব লাগিব ইয়াৰ পৰা আমি শো কৰিব পাৰিব লাগিব a, c আউট আছে yes or no sir provide physics or important question for both যোৱাকালি ক্লাস কৰিছো a, b আউট আছে b, c আউট আছে বুলি যদি কনসিডাৰ কৰো ইয়াৰ পৰা আমি কি ক'ব পাৰিব লাগিব ট্ৰানজিটিভৰ কাৰণে a, c আউট আছে বুলি ক'ব পাৰিব লাগিব এটা a, b আউট আছে ইয়াৰ মিনিংটো কি a and b have same number of pages this implies a, b আউট আছে ইয়াৰ মিনিংটো কি a and b have same number of pages and b, c belongs to R. Yeah, meaning to key b and c has same number of pages. b and c have same number of pages. এতিয়া প্ৰথমতে তুমি কৈছা a আৰু b বুকত সমান সংখ্যক পৃষ্ঠা আছে a বুকত ধৰিলে 50 খন আছে b বুকতো 50 খন পৃষ্ঠা আছে আকৌ দেন তুমি কৈছা b আৰু c বুকত সেম নাম্বাৰ অফ পৃষ্ঠা আছে দ্যাট মিন্স b বুকত 50 খন আছিল গতিকে c বুকতো 50 খন থাকিব গতিকে আমি ক'ব পাৰো a b c গোটেইখন নাম্বাৰ পেজেস তেতিয়া তুমি ক'ব পাৰিবা a and c have same number of pages আৰু এই ল্যাঙ্গুৱেজটোকে যদি তুমি ম্যাথমেটিক্যালি লিখিব বিচৰা কেনেকৈ লিখিব লাগিব a, c belongs to R. Therefore, you can say that যদি হে a, b আৰত থাকে আৰু যদি b, c যদি তোমাৰ আৰত থাকে then you can say that a, c ও তোমাৰ ক'ত থাকিব আৰত থাকিব therefore R is transitive এটা ৰিলেশন ৰিফ্লেক্সিভ সিমেট্ৰিক ট্ৰানজিটিভ যদি গুটে তিনটাই হয় তাক আমি ইকুইভ্যালেন্স ৰিলেশন বুলি কম লাষ্টত লিখি দিবা hence R is an equivalence relation I think কনসেপ্টটো তোমালোকৰ মনত পৰি গল ইকুইভ্যালেন্স ৰিলেশনৰ কনসেপ্টটো মনত পৰি গল কোৱা বুজি পালানে বললো সা ইকোনমিক্স লাগে ইকোনমিক্স আমাৰ চেলত নাই উপায় নাই বেলেগ আহিবা একেটা মেছেজকে লিখিন থাকিবা দীপালি কলিতা বেয়া পাম বুজি পালা নাই কোৱা বুজি পালা সা আজি ম্যাথছৰ ক্লাস হ'ব নেকি বেচত মই চাই লওঁ এটো ক্লাস কিমান দেৰি হয় যদি সোনকালে হম কৰাম পালো স্যাৰ ঠিক আছে এতিয়া এটো ইনভার্স ট্রিগোনোমেট্রি ফাংশনৰ কোৱেচন হয় ইয়াত কৈছে if এটো tan inverse if tan inverse x minus 1 divided by x minus 2 plus tan inverse x plus 1 divided by x plus 2 is equal to pi by 4 then find the value of x এই কোৱেচনটো পাইবানে কেনেকৈ কৰিব লাগিব এতিয়া ইনভার্স ট্রিগোনোমেট্রি ফাংশন চ্যাপ্টারটোত মেইন প্ৰবলেম এটা হল কি জানানে আগতে যেতিয়া পুৰণা টেক্সটবুকখন ফলো হৈ আছিল তাত পাছৰ ফাললে বহুতখিনি ফৰ্মুলা আছিল ইম্পৰ্টেন্ট ফৰ্মুলা কিছুমান আছিল আৰু সেইখিনি ফৰ্মুলা আমি মুখস্থ কৰিব লাগে আৰু হেমতে কোৱেচন কৰিব লাগে কিন্তু যেতিয়া নতুন টেক্সটবুকখন মানে হেই কৰা হল অভাল পুৰণা টেক্সটবুকখনকে ৰিডিউস কৰা হৈছিল তেতিয়া মানে নতুন যিখন আমাৰ পাঠ্যক্ৰম পুৰণা টেক্সটবুকখনক যেতিয়া ৰিডিউস কৰিলে তেতিয়া আমাৰ গোটেই ফৰ্মুলাখিনিয়ে কাটি দিলে গোটেই ফৰ্মুলাখিনিয়ে ৰিডিউস কৰিলে কিন্তু আমাৰ হে আগতে যেনেকুৱা ধৰণৰ কোৱেচন আহিছিলে ফৰ্মুলা ৰিলেটেড কোৱেচন আহিছিলে তেনেকুৱা ধৰণৰ কোৱেচন আজিকালিও দেখা যায় অহা যেনে তোমাৰ মডেল পেপাৰত থাকে পি ফাইনেলৰ পেপাৰত থাকে কিন্তু অভাল হে মানে প্ৰবলেমবোৰ কৰিবৰ কাৰণে আমি ফৰ্মুলাই নাই আমাৰ হাতত ক'ব গ'লে ফৰ্মুলাই নাই কাৰণ ফৰ্মুলাখিনি কাটিয়ে দিলে গতিকে প্ৰবলেমবোৰত আমি অকন বেলেগকে এপ্ৰোচ কৰিবলগীয়া হয় বহুতে তোমালোকে ফৰ্মুলা ইউজ কৰিব পাৰা নো ডাউট তোমালোকে হয়তো ৰেফাৰেন্সত হে ফৰ্মুলাখিনি পাইছা চাগে বা পঢ়িছা বহুতে হয়তো বহুতক পঢ়াইছো চাগে হয়তো বহুতক পঢ়ুৱাও নাই কাৰণ হে ফৰ্মুলাখিনি যেহেতু স্কিপ কৰি দিলে বা কাটি দিলে গতিকে ইভেন ময়ো নপঢ়াও কাৰণ কাটি দিয়া বস্তুখিনি কিয় পঢ়াম কিন্তু ফৰ্মুলাখিনি যেতিয়া নপঢ়ো আমি তেতিয়া হে বস্তুখিনিত আমি বেলেগকে এপ্ৰোচ কৰিবলগীয়া হয় কথাটো বুজি পাইছা গতিকে এই কোৱেচনটো কৰিবলে আমি দুই ধৰণে আগবাঢ়িব পাৰো এটা হৈছে এটা সিম্পল ফৰ্মুলা আছে ইনভার্স ট্রিগোনোমেট্রি ফাংশনৰ ফৰ্মুলা আছে ফৰ্মুলাটো হৈছে tan inverse a plus tan inverse b is equal to tan inverse a plus b divided by 1 minus a into b এই ফৰ্মুলাটো দ্বাৰা তোমালোকে ইকুৱেচনটো কৰিব পাৰা ফৰ্মুলা কিন্তু এই ফৰ্মুলাটো তোমালোকৰ টেক্সটবুকত দিয়াই নাই আছিলে পুৰণা টেক্সটবুকখনত আছিলে
গতিকে এই ফৰ্মুলাটো যদিহে তোমালোকে মুখস্থ কৰিব পাৰা বা পঢ়িছা তেন্তে এই ফৰ্মুলাটোৰ দ্বাৰা কৰিলেও হ'ব আই থিংক নম্বৰ পাবা পৰীক্ষাত ভুল নহয় বাট ফৰ্মুলা দ্বাৰা নগৈ আমি অকণমান লজিকেলিও বস্তুবোৰ ভাবি বা মেনুৱেলি ভাবি কৰিব পাৰোঁ আৰু মিছেলিনিয়াছৰ যিবোৰ কুৱেশ্যন আছে মই বেচৰ ষ্টুডেণ্টসকলে নিশ্চয় জানে মই ফৰ্মুলা ব্যৱহাৰ কৰি কৰোৱা নাই কাৰণ ফৰ্মুলাখিনি যিহেতু কাটিয়ে দিলে বা এনেকুৱা ধৰণৰ কুৱেশ্যন মই যেতিয়া বেচত কৰাওঁ বা বেচত পঢ়াওঁ ফৰ্মুলা মানে সহায়ত নকৰাওঁ কিন্তু মই বেচিকেলি এনেকৈ কৰিবলৈ চেষ্টা কৰোঁ বস্তুবোৰ ক্লাছ 11ৰ সেই ত্ৰিকোণমিতিক ফাংচনৰ ফৰ্মুলাখিনি সহায়ত মই কৰিবলৈ চেষ্টা কৰোঁ এতিয়া মোক তোমালোকে কোৱা এই কুৱেশ্যনটো কেনেকৈ কৰাই দিম মই এই ফৰ্মুলা মতে কৰাই দিম নে উইদাউট ফৰ্মুলা কৰাই দিম উইদাউট ফৰ্মুলা বস্তুবোৰ অকণমান ভাবিবলগীয়া হয় হা উইদাউট ফৰ্মুলা বস্তুবোৰ অকণমান ভাবিবলগীয়া হয় সেইটো মই কৈ দিছোঁ কিন্তু আকৌ ফৰ্মুলা ইউজ কৰিব হ'লে কিন্তু আকৌ ফৰ্মুলা মনত ৰাখিবলগীয়া হয় যিখিনি ফৰ্মুলা আমাৰ টেক্সট বুকতে নাই কথাটো তেনেকুৱা হৈ যায় কিছুমানে কৈছে ফৰ্মুলা দ্বাৰা কৰক কিছুমানে কৈছে দুইটা মেথডে কৰাই দিয়ক ওকে ঠিক আছে দুইটা মেথডতে কৰাই দিছোঁ প্ৰথম ফৰ্মুলা দ্বাৰা ভাবিব গ'লে এইটো বেছি টান নহয় একদম চিম্পল ঠিক আছে ফৰ্মুলা দ্বাৰা ভাবিব গ'লে এইটো বেছি টান নহয় একদম চিম্পল কাৰণ ইয়াত চোৱা ইয়াত গিভেন কি দিয়া আছে এইটো চোৱা গিভেন tan ইনভাৰ্স x minus 1 divided by x minus 2 plus tan inverse x plus 1 divided by x plus 2 is equal to pi by 4. এতিয়া ইয়াত তুমি এই বস্তুটোক যদি তুমি ক্যাপিটালটা a বুলি ভাবি লোৱা আৰু এই বস্তুটোক যদি তুমি ক্যাপিটালটা b বুলি ভাবি লোৱা তেন্তে এটা ফৰ্মুলা পৰি গ'ল ফৰ্মুলাটো কি ফৰ্মুলাটো হ'ল tan inverse a plus tan inverse b is equal to tan inverse a plus b divided by 1 minus a into b. Problem to hol এই ফৰ্মুলাটো আমি পঢ়া নাই অলপ মনত ৰাখিব পাৰে ইমানো টান নহয় বাৰু ঠিক আছে গতিকে হেমতে এতিয়া ভাবিব পাৰো এটো ক্যাপিটালটা a বুলি ভাবা এটো ক্যাপিটালটা b বুলি ভাবা গতিকে tan inverse a plus tan inverse b হৈ গল গতিকে এটো আমি লিখিব পাৰো tan inverse a plus b a মানে এটো x minus 1 divided by x minus 2 plus b x plus 1 divided by x plus 2 divided by 1 minus a into b a মানে হৈছে এটো x minus 1 divided by x minus 2 into b মানে হৈছে x plus 1 divided by x plus 2 is equal to pi by 4 I think এটো খলৈকে বুজি পাইছা tan inverse to যদি ইফালে গুচি যায় tan হৈ যাব থাকিব কি ইয়াত এটো থাকিব x minus 1 divided by x minus 2 plus x plus 1 divided by x plus 2 তলত হ'ব 1 minus x minus 1 into x plus 1 divided by x minus 2 into x plus 2 আৰু এটো হৈ যাব 10 pi by 4 tan inverse to ইফালে গুচি গল একেটা মেছেজকে লিখি নাথাকিবা ও স্যার পাস 10 ইয়াৰৰ ফাইনেলৰ পেপাৰ সলভ কৰিলে লাভ হ'ব নে obviously হ'ব গতিকে ইয়াত উপৰটোত যদি আমি এলসিএম লওঁ x - 2 * x + 2 হ'ব উপৰটোত আমাৰ এলসিএম কি হ'ব উপৰটোত এলসিএম হ'ব x - 2 * x + 2 উপৰৰ ফেক্টৰটোত যদি এলসিএম লওঁ ইয়াত যদি এলসিএম লওঁ আৰু কি হ'ব x - 1 * x + 2 হ'ব x - 1 * x + 2 plus then ঠিক একেদৰে x + 1 * x - 2 x plus 1 into x minus 2 divided by ঠিক একেদৰে ইয়াতো একে তলটোত যদি আমি এলসিএম লওঁ ইয়াৰ এক তলত একটা আছে বুলি ভাবি লওঁ x minus 2 whole bracket x plus 2 পাম আৰু ওপৰত পাম x minus 2 whole bracket x plus 2 minus এটো লগত এটো বন গলো x minus 1 whole bracket x plus 1 পাম 10 pi by 4 মানে 1 হয় 10 pi by 4 মানে কিমান হয় 1 হয় এটো লগত এটো কটাকটি গুছি গল থাকিলে কি তেন্তে x minus 1 x plus 2 plus x plus 1
ক্লাস 12 স্টুডেন্ট সকলে মানে যেহেতু তোমালোক ক্লাস 12 স্টুডেন্ট না মই বেসিকলি কনসিডার কৰো যে তোমালোকে ম্যাথমেটিক্সৰ বেসিক ক্যালকুলেশন বু জানা গতিকে ইমান মই বেসিক ক্যালকুলেশন বু শিকাই থাকো আৰু হেবু শিকাবলৈ সময়ো নাই গতিকে বেসিক ক্যালকুলেশন বুত তোমালোকে নিজে ফোকাস কৰিব লাগিব গতিকে এই উপৰটো কি হ'ব এটো হ'ব x স্কয়ার সিম্পলিফাই কৰা x স্কয়ার প্লাস x মাইনাস 2 হ'ব এটো সিম্পলিফাই কৰিলে হ'ব x স্কয়ার মাইনাস x মাইনাস 2 সিম্পলিফাই কৰা ঠিক একেটা তলটো হ'ব x স্কয়ার মাইনাস 4 এটো হ'ব x স্কয়ার মাইনাস 1 এটো মাইনাস মাইনাস প্লাস হৈ যাব ইজ ইকুয়াল টু 1 ইয়াত এটো কটাকটি গল ইয়াত এটো কটাকটি গল এটো কি হ'ব x স্কয়ার এড কৰিলে টুৱাইস x স্কয়ার মাইনাস এটো 2 2 এড কৰিলে 4 হৈ যাব ডিভাইডেড বাই তলত মাইনাস 3 হ'ব ইজ ইকুয়াল টু 1 গতিকে এটো সিম্পলিফাই কৰিলে টুৱাইস x স্কয়ার মাইনাস 4 ইজ ইকুয়াল টু মাইনাস 3 গতিকে এটো পাম টুৱাইস x স্কয়ার ইজ ইকুয়াল টু মাইনাস 3 প্লাস 4 মাইনাস 4 ইফালে গুচি গল গতিকে এটো টুৱাইস x স্কয়ার ইজ ইকুয়াল টু 1 গতিকে ইয়াৰ পৰা পাবা x স্কয়ার ইজ ইকুয়াল টু 1/2 2 2 ইফালে হৰণ হৈ গল গতিকে x ইজ ইকুয়াল টু পাবা প্লাস মাইনাস 1/√2 দিস ইজ ইওর আনসার বুজি পালানে ইমান টান নহয় ন ইমান টান নহয় সা এটো কোৱেশ্চন আমাৰ পি ফাইনালত আহিছে ওকে বুজি পালানে ইটো মেথডত কৈ নিদিলে হ'ব নি তেন্তে ইটো মেথডত কৈ নিদিলে হ'ব নি ইটো মেথডত কৈ নিদিলেও হ'ব নেকি হ'ব সা কৈ দিয়ক কিছুমানে কৈছে কৈ দিয়ক কিছুমানে কৈছে হ'ব কৈ দিছো বা এটো মেথডটো কৈ দিছো এতিয়া সা अब देखना हां এতিয়া চাবা हां এটো গিভেন কি দিয়া আছে গিভেন ডাটাটো পাই আমি ইউজ কৰিম tan ইনভার্স x minus 1 divided by x minus 2 plus tan inverse eto x plus 1 divided by x plus 2 is equal to pi by 4 taking tan on both side ami tan consider korim taking tan on both side ami tan function jodi consider kori to ki hobo tan inverse x minus 1 divided by x minus 2 plus tan inverse x plus 1 divided by x plus 2 is equal to tan pi by 4 hobo both side ami tan consider korisu both side ami ki consider korisu tan gotike tumaloke eta formula pohisa tan class 11 a plus b etu kintu pohisa is equal to tan a plus tan b divided by 1 minus tan a into tan b এই ফর্মুলাটো কিন্তু না পঢ়া নকবা এই ফর্মুলাটো না পঢ়া নকবা ঠিক আছে এই ফর্মুলা এটো ফর্মুলা পাইছা গটিকে এই গুটে বস্তুটো তুমি a বুলি ভাবা আৰু এই গুটে বস্তুটো তুমি b বুলি ভাবা গটিকে কি হ'ব tan a plus b গটিকে you can write tan a মানে এই গুটে বস্তুটো মানে কি tan inverse x minus 1 divided by x minus 2 plus tan b মানে কোনটো গুটে বস্তুটো tan inverse x plus 1 divided by x plus 2 divided by 1 minus tan a মানে এই গুটে বস্তুটো tan inverse x minus 1 divided by x minus 2 into
tan b b মানে এই গোটে বস্তুটো tan inverse x plus 1 divided by x plus 2 is equal to tan pi by 4 মানে 1 tan এ 45 ডিগ্ৰীত 1 দিয়ে tan এ 45 ডিগ্ৰীত কিমান দিয়ে 1 দিয়ে এটা tan inverse tan নোহোৱা হৈ যাব ইয়াত এটা বাকিখিনি এটা ক্যালকুলেশন বাকিখিনি ক্যালকুলেশন এটা বাকিখিনি ক্যালকুলেশন এটা পাইব লাগে বহিখনৰ তললে কন্টিনিউ কৰিবা ইয়াত tan inverse tan নোহোৱা হৈ যাব এটো কি থাকিব x minus 1 divided by x minus 2 থাকিব ইয়াতো tan inverse tan নোহোৱা হৈ যাব x plus 1 divided by x plus 2 থাকিব divided by ঠিক একেটো ইয়াত কি থাকিব 1 minus ইয়াত tan inverse tan নোহোৱা হৈ যাব x minus 1 divided by x minus 2 থাকিব into ইয়াত x plus 1 divided by x plus 2 থাকিব is equal to 1 এটা বাকিখিনি আগৰ নিচিনা নহয় জানো আৰু বাকিখিনি ওপৰত এলসিএম ল'ব লাগিব ইয়াতো এলসিএম ল'ব লাগিব ক্যালকুলেশন কৰিব লাগিব বাকিখিনি সেম ইয়াৰ আমি উইদাউট ফৰ্মুলা কৰিব পাৰিলো বুজি পালা নাই কোৱা বুজি পালা নে any doubt you can say বাকিনি কই লবা এইখিনি আর কইব নোৱাৰিবা নি হনা আগৰ দিন চাইকে একে আনসার পাবা বুজি পাইছা না বাৰু একদম বাউন্সাৰ গৈছে নি অকমান কোৱাচোন বাউন্সাৰ গৈছে নি বেছি ফাস্ট হৈছে নি বা বেছি স্লো হৈছে নি এবাৰ কৈ দিয়া বেছি ফাস্ট হৈছে নি বা বেছি স্লো হৈছে নি ফাস্ট হলেও ক'ব পাৰা স্লো হলেও ক'ব পাৰা এটা ভাল কোৱেশ্চন কৰাও দেই সা সিউটি ভিডিও আনিবনে আনিম বাৰু অল ক্লিয়াৰ ক্রিস্টাল ক্লিয়াৰ বুলে জ্যোতিষ মানে কৈছে সব ঠিক আছে পাইছো স্যার এটো পাইবা নি এটো এই কোৱেশ্চনটো কোনবাই কৈছা নি কোৱা এই কোৱেশ্চনটো মোক কব লাগে কোনবাই কৈছা নি এনিওয়ান কোনে পাইবা কোৱা এই কোৱেশ্চনটো কোনে পাইবা বেছি টান নহয় বাৰু ये बोल लो सब मॉडल पेपर नकय नेকি मॉडल पेपर क्वेश्चनो আছে ইয়াত সব মিলাই আনিছো নাই হোৱা ফাস্ট এটো পাইবা নি ইয়াত কি দিয়া আছে if cos inverse x by a plus cos inverse y by b is equal to যদি বিটা হয় তেন্তে প্ৰমাণ কৰিব লাগে যে x square by a square minus 2 into xy divided by ab into cos beta plus y square divided by b square is equal to sin square beta is equal to sin square beta অকমান চাব লাগিব কোৱেশ্চন নহয় ইমানো ইজি নহয় ইমানো টান নহয় কোৱা हो जाएगा ये नहीं होगा কৈছো স্যার ওকে ভাল কথা যি হলে কৈছা এতিয়া আমি ইয়াত এই কোৱেশ্চনটো সলিউশন গিভেন ডাটাটো পাই ইউজ কৰিম স্টার্ট কৰিম গিভেন ডাটাটো কি দিয়া আছে গিভেন আমাক কৈছে cos inverse x by a plus cos inverse y by a is equal to beta হয় বুলি কৈছে is equal to কি হয় beta is equal to beta okay এতিয়া কাম এটা কৰা এটুক তুমি লেফট হ্যান্ড সাইডে রাখা এটু চেঞ্জ কৰিব লাগে এটুক তুমি লেফট হ্যান্ড সাইডে রাখা cos inverse x by a এটুক তুমি লেফট হ্যান্ড সাইডে রাখা এই বস্তুটো তুমি রাইট হ্যান্ড সাইডে পঠিয়ে দিয়া কি হ'ব বিটা minus cos inverse অকমান ম্যানিপুলেট কৰিব লাগিব ইয়াৰ উপায় নাই এতিয়া both side তুমি cos কনসিডাৰ কৰা taking cos on both side গতিকে এটো কি হ'ব cos
both side আমি যদি cos লওঁ এটো কি হৈ যাব cos inverse x by a left hand side আৰু right hand side cos function consider কৰিছো is equal to cos beta minus cos inverse y by a এটো হলেকে নিশ্চয় বুজি পাইছা cos inverse cos নোহোৱা হৈ যাব left hand side থাকিব x by a is equal to right hand side এটা ফৰ্মুলা লগত মিলিছে বস্তুখিনি ফৰ্মুলাটো কি cos capital letter a minus b is equal to কি হয় cos a into cos b plus sin a into sin b class 11 of formula নাজানা আছে কিমান দেখিলো গতিকে তুমি কাম এটা কৰা এই বিটাক ক্যাপিটালটা a বুলি ভাবা আৰু এটো ক্যাপিটালটা b বুলি ভাবা মই কি কৰিব কৈছো এটো তুমি ক্যাপিটালটা a বুলি ভাবা আৰু এই বস্তুটো তুমি ক্যাপিটালটা b বুলি ভাবা এনেকে লিখি দিব লাগে মই বুজাবৰ কাৰণে লিখিছো এটা cos a মানে বিটা into cos b মানে এটো cos inverse y by b cos inverse y by b plus sin a মানে হৈছে বিটা into sin b মানে হৈছে এটো cos inverse y by a so y by not a b এটো y by a আছে হা y by a not b এটো হলকে বুজি পাইছা নেছবা স্টেপ ওয়াইজ বুজি যোৱা দে নহলে দিগদাৰ হ'ব স্টেপ ওয়াইজ বুজি যোৱা নহলে দিগদাৰ হ'ব এতিয়া এটো হৈ গল x by a এটো cos beta ইয়াত cos inverse cos নোহোৱা হৈ যাব ইয়াত কি থাকিব y by a থাকিব cos beta into y by a plus এটো sin beta এটো আমি এটা কেনে লিখিব পাৰো এতিয়া এই গোটেই বস্তুটোক তুমি যদি থিতা বুলি ভাবিলোৱা এটো sin থিতা হৈ যাব এই গোটেই বস্তুটোক যদি তুমি থিতা বুলি ভাবিলোৱা এটো sin থিতা হৈ যাব বুজিছ ন এটো sin থিতা হ'ব আৰু sin থিতাক তুমি লিখিব পাৰো √1 minus cos square থিতা হয় না পানে এই গোটেই বস্তুটো sin থিতা হৈ যাব sin থিতাক তুমি লিখিব পাৰো √1 minus cos square থিতা cos square থিতা মানে এটো cos inverse y by a এই স্টেপটো মন দিবা হা এই স্টেপটো অকন মন দিবা এই গোটেই বস্তুটোক মই যদি থিতা বুলি ভাবি লও তেন্তে এটো হৈ যাব sin থিতা এই স্টেপটো চোৱা গোটেই বস্তুটোক যদি মই থিতা বুলি ভাবি লও এই ভিতৰ বস্তুখিনি sin থিতা হৈ যাব sin থিতাক তুমি লিখিব পাৰো √1 minus cos square থিতা that means you can write √1 minus cos square থিতা মানে এইখিনি ন এইখিনি আই থিংক এটা খলকে বুজি পাইছা গতিকে এফালে কি হ'ব এটো x by a is equal to এটো হৈ যাব y by a into cos beta plus sin beta √1 minus এটো কি হ'ব এতিয়া এটো cos whole bracket cos inverse y by a তাৰ ওপৰত স্কয়াৰ ঠিক আছে তাৰ ওপৰত স্কয়াৰ গতিকে cos আৰু cos inverse নোহোৱা হৈ যাব y by a whole square হ'ব y by a whole square মানে কি y square by a square হ'ব y square by a square আশা কৰিছো এটা খলকে বুজি পাইছা এই বস্তুটো কেতিয়া এফালে লৈ না x by a minus y by a cos beta is equal to sin inverse এই কোৱেশ্যনটো ভাল দেই অলপ ভাল কোৱেশ্যন মই হেকানে আজি আনিছো অলপ ভাল না বহুত ভাল কোৱেশ্যন মই পি ফাইনালৰ পেপাৰখনৰ পৰা আনিছো ভাল কোৱেশ্যন এতিয়া both side স্কয়াৰ কৰি দিয়া now squaring both side both sides স্কয়াৰ কৰিলে কি হ'ব x by a minus y by a cos beta whole square ইয়াত এটো কি হ'ব sin square beta ইয়াত √square কটাকটি যাবগৈ এটো হ'ব 1 minus y square by a square √square কটাকটি যাবগৈ ন এটো a minus b whole square ফৰ্মুলাত ভাঙা গতিকে এটো হ'ব x square
by a square minus y square by a square x square minus a square minus twice ab লিখা twice ab xy divided by ইয়াত অকমান ভুল এটা হল দেই y by b হ'ব এটো y by b হ'ব not a এটো টাইপিং মিস্টেক y by b যত যত y by a আছে এটো y by b কৰা হা y by b হ'ব এটো this is typing mistake this is typo এটো y by b হা y by b যত যত y by a আছে এটো y by b লিখা যত যত y by a আছে হেতু y by b লিখা এটো টাইপিং মিস্টেক হয় এটো y by b যত যত y by a আছে তাত y by b লিখা যত যত y by a আছে তাত মই কি লিখিব কলো y by b লিখিব কলো বাকিবোৰ ঠিকে আছে মেথডটো ঠিকে আছে y by b এটো গতিকে y by b স্কয়ার y by b স্কয়ার এটো y by b হা যত যত y by a আছে y by b লিখা মই কাটি দিয়া নাই তোমালোকে কাৰেক্ট কৰিলা এটো টাইপিং মিস্টেক টাইপিং মানুহজনে ভুল কৰিলে উপায় নাই এই cos হে অথনি কথাটো যে হদিছা cos স্কয়ার এটো আছে cos স্কয়ার cos ইনভার্স কিবা এটা আছে হা এনে কিবা এটা আছে এটো আমি এনেকে লিখিব পাৰো না cos ইনভার্স y by b আছে আই থিং তা হোল স্কয়ার এনেকে লিখিব পাৰো না কথা একেৰে cos ইনভার্স cos নোহোৱা হৈ যাব হেকানে এটো y স্কয়ার by b স্কয়ার হৈ গল হেকানে এটো y স্কয়ার by b স্কয়ার গল হা এটা বুজি পালা চাগে গতিকে এটো কি হ'ব a স্কয়ার minus twice ab কৰিলে xy into তলত ab হ'ব লগত cos বিটা plus b square মানে y square by b square into cos square beta this equal to etu ইয়াৰ লগত এটো পূৰণ কৰিলে sin square beta minus এটো sin square y square sin square beta into y square by b square হৈ গল আৰু অলপ আছে কৰিবলে এতিয়া এটো কেনেকে লিখা x square by a square minus twice xy by ab cos beta plus y square divided by b square cos square beta এই বস্তুটো কেফালে লৈ না plus y square by b square into sin square beta is equal to sin square beta কি কইলো এই বস্তুটোক মই ইফালে লৈ গলো এই বস্তুটো মই ইফালে লৈ গলো বহিখনৰ তললে কন্টিনিউ কৰিবা জেগাই নহব সেখান এটো কি হ'ব x square by a square minus twice xy divided by ab into cos beta plus a দুটা টাৰ্মৰ পৰা y square by b square টো কমন লোৱা y square by b square টো যদি কমন লোৱা প্ৰথমটো থাকিব cos square beta ইটো থাকিব sin square beta হয়নে a দুটা টাৰ্মৰ পৰা y square by b square কমন ললো ইকুৱেল টু কি থাকিব sin square beta থাকিব sin square beta এতিয়া এটো চোৱা কি হ'ব x square by a square is equal to x square by a square minus twice xy divided by ab cos beta plus a খিনি গুটেখিনি 1 হৈ যাব plus y square by b square is equal to sin square beta this is your proof hence proof বুজি পালা না সব বুজি পালা না এবাৰ চাই ল নিজৰ বহিখনত এবাৰ চাই ল বুজি পালা না নিজৰ বহিখনত এবাৰ চাই ল এনি ডাউট কি কইলো মই এবাৰ বুজাই দিছো আকৌ কি কইলো মই আকৌ এবাৰ বুজাই দিছো কোনোবাই যদি বুজি নাপালে বা চোৱা ইয়াত আমাক এটো দিয়া হৈছিল আমি এটো প্ৰুফ কৰিব লাগিব প্ৰথম গিভেন ডাটাটো যেনেকে দিয়া আছে তেনেকে লিখি ললো ওকে এই বস্তুটোক আমি ৰাইট হ্যান্ড সাইডে পঠিয়াই দিলো গতিকে কি হৈ গল বিটা মাইনাস cos ইনভার্স y by b হৈ গল
both side next কি ললো taking sorry both side আমি কি ললো cos ললো taking cos on both side গতিকে এটো কি হ'ব cos inverse x by হ'ব এটো cos beta minus এটো হ'ব এতিয়া ইয়াত cos inverse cos নোহোৱা হৈ যাব থাকিব x by a ইয়াত এতিয়া আমি এই গুটে বস্তুটোক যদি a বুলি ভাবো এই গুটে বস্তুটোক যদি b বুলি ভাবো তেন্তে ইয়াত এটা ফৰ্মুলা লাগিব cos a minus b cos a minus b ফৰ্মুলাটো হয় এটো cos a into cos b plus sin a into sin b হেমতে এটো হল cos a মানে beta into cos b b মানে হৈছে এটো plus sin a মানে হৈছে beta into sin b মানে হৈছে গুটেটো আই থিংক এডখলৈকে বুজি পালা এতিয়া এগেইন ইয়াত cos আৰু cos ইনভার্স নোহোৱা হৈ যাব গতিকে y by b পাম আৰু cos beta টো যেনেকৈ আছে তেনেকৈ থাকিব ইয়াত sin beta টো যেনেকৈ আছে তেনেকৈ ৰাখিলো আৰু এই গুটে বস্তুখিনিক যদি আমি থিতা বুলি ধৰো এটো sin থিতা হৈ যাব আৰু sin থিতাক তুমি লিখিব পাৰা √1 minus cos square থিতা গতিকে এটো লিখিছো √1 minus cos square থিতা থিতা মানে এইখিনি আছিল না এইখিনি আছিল গতিকে এটো লিখি দিলো আৰু এই বস্তুটো তুমি লিখিব পাৰা cos inverse y by b whole square গতিকে cos আৰু cos inverse নোহোৱা হৈ যাব y by b whole square হ'ব y by b whole square কি হ'ব y square by b square হ'ব বাকিখিনি সেম ঠিক আছে বাকিখিনি সেম এটা হলেকে নিশ্চয় বুজি পাইছা এতিয়া এই বস্তুটোক আমি এফালে লৈ গলো রাইট হ্যান্ড সাইডে লৈ গলো সরি লেফট হ্যান্ড সাইডে লৈ গলো ঠিক আছে তাৰ পিছত এতিয়া বোথ সাইডত আমি স্কয়ার কৰিম এটো স্কয়ার ইজ ইকুয়াল টু এটো স্কয়ার গতিকে এটো a - b হোল স্কয়ার ফৰ্মুলা ভাঙিছো এটো sin স্কয়ার বিটা ইয়াত √5 স্কয়ার কথা কতি গৈছি গল এটো পালো এতিয়া a - b হোল স্কয়ার কি হয় a স্কয়ার মানে এটো হ'ব minus twice ab কৰিলে তুমি a টার্মটো পাবা plus b স্কয়ার মানে a2 স্কয়ার কৰিলো ঠিক আছে ঠিক এটা ইয়াত a2 ইয়াৰ লগত মাল্টিপ্লাই কৰিলো ঠিক এটা মাইনাস এটো ইয়াৰ লগত মাল্টিপ্লাই কৰিলো এটো আই থিংক এডখলৈকে বুজি পালা এই টার্মটো যেনেকৈ আছে তেনেকৈ ৰাখিলো এই টার্মটো যেনেকৈ আছে তেনেকৈ ৰাখিলো এই টার্মটো যেনেকৈ আছে তেনেকৈ ৰাখিলো বাট এই টার্মটো এই রাইট হ্যান্ড সাইডৰ পৰা লেফট হ্যান্ড সাইড লৈ গলো গতিকে প্লাসত আহিলে আৰু রাইট হ্যান্ড সাইডে কি থাকিলে অনলি sin স্কয়ার বিটা থাকিলে ঠিক আছে তাৰ পাছৰ স্টেপত আমি কি কৰিলো এই দুটা টার্মত যদি আমি ভালকে চাও y স্কয়ার বাই b স্কয়ার দুটাতে আছে কমন ললো যদি আমি কমন লও y স্কয়ার বাই b স্কয়ার প্ৰথমটো থাকিলে cos স্কয়ার বিটা দ্বিতীয়টো থাকিলে sin স্কয়ার বিটা ইকুৱেল টু sin স্কয়ার বিটা ইয়াৰ ভ্যালু গুটেখিনি 1 হয় গতিকে আমি এটো y স্কয়ার by beta b square into 1 লিখিব পাৰো গতিকে এটো বুজি পালানে কৈ দিম ক্লাছৰ লাষ্টত কৈ দিম চিন্তা নকৰিবা ক'ত পাবা এবাৰ বুজি পালানে বুজি পালানে বুজি পালানে সুজিত ভয়দাস পাইছো মৌৰি শৰ্মা yes পালো স্যার প্রিন্স সৈক্যা মৌৰি শৰ্মা নাম লকসা বোলে পালো বিলকিস আফরিন সানিদুল মিনাল ভৰদ্বাজ পালো ওকে এই কোৱেশ্চনটো কি কৈছে let a equal a set to হল এটো set of real number minus 3 a setত আমি সকলোবোৰ ৰিয়েল নাম্বাৰ কনসিডাৰ কৰিম কিন্তু 3 টো কনসিডাৰ নকৰো a is the set of all real number excluding 3 ঠিক একেদৰে b is the set of all real number excluding 1 b setত সকলোবোৰ ৰিয়েল নাম্বাৰ থাকিব কিন্তু 1 টো নাথাকে consider a function which is defined from set a to b a set বা b setলৈ আমি এটা ফাংশন ডিফাইন কৰিছো কেনেকৈ ডিফাইন কৰিছো এনেকৈ ডিফাইন কৰিছো is this function 1 1 and on to এই ফাংশনটো 1 1 আৰু on to হয়নে নহয় চেক কৰিব লাগে 1 1 হয়নে নহয় আমি চেক কৰিম ঠিক একেদৰে on to হয়নে নহয় চেক কৰিম 1 1 মানে বাই ইনজেক্টিভ আৰু বাইজেক্টিভ চেক কৰিম ঠিক আছে এটা ফাংশন ইনজেক্টিভ কেনেকৈ শো কৰা হয় এটা ফাংশন 1 1 শো কৰা আমাৰ মেইন টেকনিকটো কি আছিল এটা ফাংশনক আমি 1 1 চেক কৰিব হলে আমি প্ৰথমতে কনসিডাৰ কৰিম f of x1 is equal to f of x2 ঠিক আছে আৰু ইয়াৰ পৰা যদি আমি দেখাব পাৰো x1 equal to x2 তেন্তে ফাংশনটো 1 1 হ'ব এটা ফাংশন সিম্পলি একদম যদি 1 1 বুলি দেখাব লাগে সিম্পলেস্ট মেথডটো হৈছে f of x1 equal to f of x2 কনসিডাৰ কৰা আৰু x1 equal to যদি x2 তুমি তাৰ পৰা যদি দেখাব পাৰা with the help of manipulation বা with the help of calculation that means you can say that this function will be 1 1 okay গতিকে ইয়াত আমি এটো আগবাঢ়িব লাগে সলিউশন the given function is given function to ki f
which is defined from set A to set B কেনেকৈ define কৰা হৈছে the given function f which is defined from set A to B is defined by কেনেকৈ define কৰা হৈছে এনেকৈ f of x is equal to x minus 2 divided by x minus 3 প্ৰথম আমি এতিয়া 1 1 চেক কৰিম 4 1 1 চেক কৰিব হলে আমি কি কনসিডাৰ কৰিম প্ৰথম let f of x1 is equal to f of x2 ইয়াত x1 x2 কোপা লৈছো a সেটৰ পৰা কাৰণ a সেটৰ ওপৰত আমি ফাংচনটো ডিফাইন কৰিছো a সেট বা b সেটলৈ ফাংচনটো ডিফাইন কৰিছো গতিকে ডোমেইন হৈছে a সেট গতিকে x1 আৰু x2 কো আমি a সেটৰ পৰা কনসিডাৰ কৰিছো x1, x2 belongs to set A ঠিক আছে তোমালোকে জিডি মেছেজ লিখিন থাকিবা মই বো চাবলৈ সময় নহয় এতিয়া f of x মানে কি আছিল f of x মানে আছিল তোমালোকৰ x minus 2 divided by x minus 3 yes or no গতিকে f of x1 কি হ'ব x ৰ জায়গাত তুমি x1 ৰিপ্লেস কৰা x1 minus 2 divided by x1 minus 3 ঠিক একেদৰে f of x কি হ'ব x ৰ জায়গাত তুমি x2 প্লেস কৰা x2 minus 2 divided by x2 minus 3 এতিয়া বজ্ৰপন কৰা এটো হ'ব x1 minus 2 এটো লগত এটো পূৰণ হ'ব into x2 minus 3 is equal to x2 minus 2 বা x1 minus 3 into x2 minus 2 বজ্ৰপন কৰিলো এতিয়া এটো ইয়াৰ লগত পূৰণ কৰা x1 into x2 minus 3x1 এটো minus 2x2 plus 6 এটো সিম্পলিফাই কৰিছো বেলেগ একো কৰা নাই ইয়াত কি হ'ব x1 into x2 minus 2x1 minus 3x2 plus 6 ये इसके साथ जाएगा ये इसके साथ जाएगा ये इसके साथ जाएगा ये इसके साथ जाएगा এটো কি পালো minus 3x1 এই টার্মটো এফালে লৈ না plus 2x1 is equal to এফালে আছে minus 3x2 আৰু এই টার্মটো এফালে লৈ যা plus 2x2 গতিকে এটো যদি সিম্পলিফাই কৰি এটো কি হ'ব minus x1 পাম এফালে লেফট হ্যান্ড সাইডে এফালে পাম minus x2 minus minus কটাকটি যাবগৈ x1 equal to x2 পালো x1 equal to x2 only that means you can say that f of x is 1 1 f of x কি পালো 1 1 পালো f of x ক আমি 1 1 হিচাপে শো কৰিলো তুমি তোমালোকে যেটি মেছেজ লিখিন থাকিবা দে ব্লক কৰি দিম যেটি মেছেজ লিখিন থাকিবা ব্লক কৰি দিম নেক্সট অন টু চেক কৰিব লাগে অন টু দেখাবলৈ আমি কোডোমেইন ইকুৱেল টু ৰেঞ্জ দেখাবলৈ ট্ৰাই কৰিম হা কোডোমেইন ইকুৱেল টু ৰেঞ্জ 4 on 2 এতিয়া এই ফাংচনটোৰ ক্ষেত্ৰত যেটো ফাংচন ডিফাইন কৰা হৈছে এই ফাংচনটোৰ ক্ষেত্ৰত কি কোডোমেইন of f of x যেটো সেটলে ফাংচনটো ডিফাইন কৰা হৈছে কোনটো সেটলে ফাংচনটো ডিফাইন কৰা হৈছে a সেট বা b সেটলে গতিকে আমাৰ কোডোমেইন কি হ'ব এটো set of all real number excluding 1 গতিকে কোডোমেইন হ'ব b that means set of all real number excluding 1 এটো হ'ল আমাৰ কোডোমেইন এতিয়া আমি ৰেঞ্জ উলিয়াম নাও ৰেঞ্জ উলিয়াবৰ কাৰণে আমি কি কৰিম মেথডটো কি আছে নাও let y is equal to f of x এনেকৈ কনসিডাৰ কৰিব লাগে this implies y is equal to f of x মানে কি x minus 2 divided by x minus 3 x minus 2 divided by x minus 3 আৰু সিম্পলিফাই কৰি ইয়াৰ পৰা x উলিয়াবলৈ চেষ্টা কৰিম y whole bracket x minus 3 is equal to x minus 2 গতিকে ইয়াক সিম্পলিফাই কৰিলে এটো xy minus 3y এটো x minus 2 x উলিয়াব হলে এটো xy টো যেনেকৈ আছে থাকক এটো ইফালে লৈ নিম এটো হ'ব 28y minus 2 x ৰ ভ্যালু উলিয়াবলৈ ট্ৰাই কৰিছো
গতিকে ইয়াৰ প্ৰথম মানে x টো যদি কমন লওঁ ইয়াত থাকিব y - 1 ইয়াত যদি x টো কমন লওঁ এফালে থাকিব 3y - 2 গতিকে ইয়াত x = কি হ'ব 3y - 2 ডিভাইডেড বাই y - 1 এতিয়া ইয়াত x টো কেতিয়া ডিফাইন নহব যদি হে y ভ্যালু 1 হৈ যায় x টো কেতিয়া ডিফাইন নহব x is not defined since x is not defined only when তলটো 0 হৈ গলে আমি জানো যে কিবা এটা বস্তু ডিফাইন নহয় ইয়াত y ভ্যালু যদি 1 হৈ যায় তেতিয়া তলটো 0 হৈ যাব only when y = 1 গতিকে আমি ইয়াত গম পালো যে x টো ইয়াত ডিফাইন হৈ থাকিব ন x এ কি বুজাইছে ডোমেইনৰ এলিমেন্ট হেতুটো হবা অভাল ডিফাইনে হৈ থাকিব লাগিব x টো ইয়াত ডিফাইন হৈ থাকিব লাগিব গতিকে ইয়াত y ভ্যালু 1 হ'ব নোৱাৰে y ভ্যালু 1 হ'ব নোৱাৰে মানে কি ৰেঞ্জত সকলোবোৰ ৰিয়েল নাম্বাৰ হ'ব পাৰিব কিন্তু 1 হ'ব নোৱাৰে ৰেঞ্জত এই ফাংচনটোৰ ক্ষেত্ৰত সকলোবোৰ ৰিয়েল নাম্বাৰ হ'ব পাৰিব ৰেঞ্জত আমি ক'ব পাৰো ৰেঞ্জ অফ f of x বুলি ক'লে কি হ'ব সকলোবোৰ ৰিয়েল নাম্বাৰ হ'ব কিন্তু ইয়াত 1 হ'ব নোৱাৰে সকলোবোৰ ৰিয়েল নাম্বাৰ হ'ব কিন্তু ইয়াত কি হ'ব নোৱাৰে 1 টো হ'ব নোৱাৰে বুজি পাইছা কাৰণ 1 হৈ গলে y ভ্যালু 1 হৈ গলে x টো ডিফাইন নহব গতিকে ইয়াত আমি কোডমেন কি পাইছিলো r - 1 পাইছিলো ৰেঞ্জ কি পালো r - 1 এ পালো গতিকে you can say that here codomain is equal to range codomain is equal to range so you can say that এই ফাংশনটো কি হ'ব therefore f of x is onto already আমি গম পালো আজি ক্লাসতে codomain equal to range হলে ফাংশনটো onto হয় therefore by hence f of x is 1 1 and onto f of x 1 1 হ'ব as well as f of x onto হ'ব বুজি পালা নে স্যার ফার্স্ট স্লাইড খন এবাৰ দেখাব ফার্স্ট স্লাইড মানে কোনখন কথা কৈছে এই কোৱেশ্চনটো নে একদম ফার্স্ট স্লাইড পালো স্যার ঠিক আছে ইয়াত কৈছে এক্সপ্ৰেছ tan ইনভাৰ্স cos x ডিভাইডেড বাই 1 - sin x এটো ইন সিম্পলেস্ট ফর্ম x টো এটো ইন্টারভেলত ভিতৰত থাকিব বুলি কৈছে এটোক আমি সিম্পলেস্ট ফর্মত লিখিব লাগে এটো আমি কি কৰিব লাগে সিম্পলেস্ট ফর্মত লিখিবলৈ চেষ্টা কৰিব লাগে ওকে সলিউশন ইয়াত কি দিয়া আছে tan ইনভার্স cos x divided by 1 - sin x ইয়াত আমি অভেদ ব্যৱহাৰ কৰিম বেলেগ একো নকৰো অভেদ ব্যৱহাৰ কৰিম প্ৰথম তোমালোকে এটা ফৰ্মুলা জানা থাকে cos twice x is equal to এটোক আমি লিখিব পাৰো cos square x minus sin square x ঠিক আছে cos twice x যদি এটো হয় ইয়াৰ পৰা আমি হাফ এংগুলাৰ ফৰ্মুলাটো লিখিব পাৰিম হাফ এংগুলাৰ ফৰ্মুলাটো কি হ'ব cos x is equal cos twice x হলে ইয়াত x হয় cos twice x হলে ইয়াত কি হয় x হয় cos x হলে ইয়াত x/2 হ'ব cos square x/2 minus ইয়াত কি হ'ব sin square x/2 আকৌ বুজাইছো cos twice x হলে ইয়াত x হয় cos twice x হলে ইয়াত x হয় যদি হে x কনসিডাৰ কৰো ইয়াত আধা হৈ যাব x/2 হ'ব বুজি পাইছা গতিকে এইটো এটা ফৰ্মুলা আমি এই কোৱেশ্চনটো কোতে আৰু এটা ফৰ্মুলা সহায় ল'ব লাগিব এটো হৈছে sin twice x is equal to কি হয় 2 sin x into cos x ইয়াতো একে হাফ এংগুলাৰ ফৰ্মুলা লগালে sin x equal to কি হ'ব 2 twice x হলে ইয়াত x হয় গতিকে x হলে ইয়াত x/2 হ'ব 2 sin x/2 into cos x/2 এতিয়া এই ফৰ্মুলা গিটা ইয়াত আমি ইউজ কৰিম মানে আমাৰ মেইন মোটিভটো কি এই গুটে ভিতৰ বস্তুখিনি 10 লৈ কনভাৰ্ট কৰিবলৈ চেষ্টা কৰিম গুটে ভিতৰ বস্তুখিনি যদি 10 লৈ কনভাৰ্ট কৰিব পাৰো tan ইনভাৰ্স অফ 10 নোহোৱা হৈ যাব tan ইনভাৰ্স অফ 10 কি হৈ যাব নোহোৱা হৈ যাব ওকে গতিকে এটো আমাৰ কি হ'ব tan ইনভাৰ্স এটা cos x এর জায়গাত কি লিখিম এটো লিখিম cos square x/2 minus sin square x/2 divided by 1 এর জায়গাত কি লিখিব পাৰো 1 এর জায়গাত আমি লিখিব পাৰো cos square x/2 plus sin square x/2 কারণ তোমালোকে নিশ্চয় জানা cos square x plus sin square x equal to 1 হয় x এর জায়গাত তুমি x/2 কনসিডাৰ কৰিলে হে অভেদটো ফুলফিল হ'ব গতিকে 1 এর জায়গাত তুমি cos square x/2 plus sin square x/2 লিখিব পাৰিবা ঠিক আছে
minus sin x ৰ জায়গাত তুমি কি লিখিব পাৰিবা এটো sin x ৰ জায়গাত এটো 2 sin x by 2 whole into cos x by 2 I think এটো খলৈকে বুজি পাইছা I think এটো খলৈকে বুজি পাইছা ঠিক আছে এটো কি হ'ব tan inverse উপৰটো এটো a স্কয়াৰ minus b স্কয়াৰ এই গোটেই বস্তুটো cos x by 2 a বুলি ভাবা sin x by 2 b বুলি ভাবা a স্কয়াৰ minus b স্কয়াৰ ইকুৱেল কি হয় a minus b whole into a plus b গতিকে এটো হ'ব cos x minus 2 minus sin x by 2 into cos x by 2 plus sin x by 2 divided by তলত এটা ফৰ্মুলা পৰিছে এটো হ'ল a স্কয়াৰ minus twice ab plus b square আকৌ কৈছো a square minus twice ab plus b square গতিকে কি হ'ব a minus b whole square গতিকে ইয়াত হ'ব cos x by 2 minus sin x by 2 whole square ইয়াত এটা কথা চাওচোন cos x by 2 minus sin x by 2 ওপৰত এটা আছে তলত দুটা আছে তলত কেটা আছে দুটা আছে গতিকে এটা কথা কৰি যাবগৈ এটা ইয়াৰ লগত কথা কৰি যাবগৈ গতিকে ওপৰত কি পালো এটো tan inverse ওপৰত কি পালো cos x by 2 plus sin x by 2 divided by তলত পালো cos x by 2 minus sin x by 2 এটো পালো হয় না এটো পালো এতিয়া তুমি কাম এটা কৰা হৰ আৰু লব উভয়কে cos x by 2 হৰণ কৰা হৰ মানে তলটো লব মানে ওপৰটো হৰ নিউমেৰেটৰ আৰু ডিনমিনেটৰ দুইটাকে cos x by 2 হৰণ কৰা গতিকে এটো কি হ'ব tan ইনভার্স ওপৰটোক আমি কিহে কৰিছো cos x by 2 হৰণ কৰিছো গতিকে এটো হৈ যাব cos x by 2 plus sin x by 2 আছে ন কিহে হৰণ কৰিছো cos x by 2 ঠিক একেদৰে তলটো কৰা কিটা কাম তলত কি আছে cos x by 2 minus sin x by 2 cos x by 2 minus sin x by 2 ইয়াকো একেটা কাম কৰা cos x by 2 দ্বাৰা হৰণ কৰা ওকে এটো কি এটো ডিভাইড কৰি দিব পাৰিবা tan ইনভার্স এটো cos x by 2 1 হৈ যাব প্লাস এটো কি হ'ব sin x by 2 divided by cos x by 2 এটো ঠিক একেদৰে cos x by 2 1 হ'ব মাইনাস এটো sin x by 2 divided by cos x by 2 এটো হৈ যাব tan ইনভার্স 1 to 1 ভাগে থাকক এটো sin by cos tan হয় গতিকে ইয়াত tan x by 2 হ'ব ঠিক এটা তলত 1 minus sin by cos tan হয় tan x by 2 I think এটো খলৈকে বুজি পালা এতিয়া 1 ৰ জায়গাত আমি tan pi by 4 লিখিব পাৰিম 1 ৰ জায়গাত in place of 1 আমি tan pi by 4 লিখিব পাৰিম তেতিয়া আমাৰ সুবিধা এটা হ'ব সুবিধাটো মই কৈ দিম বাৰু কি হ'ব এটো tan pi by 4 plus এটো হ'ব tan x by 2 divided by 1 minus এটো আমি এনেকৈ লিখিব পাৰো 1 into tan x by 2 গতিকে এটো কি হ'ব 1 ৰ জায়গাত আমি tan pi by 4 লিখিব পাৰো tan pi by 4 into tan x by 2 এতিয়া এটো এটা ফৰ্মুলাত মিলিছে ফৰ্মুলাটো হৈছে tan x plus tan y বা tan a plus tan b is equal to 1 minus tan a into tan b আজি ক্লাছত শিকাইছো is equal to কি হয় tan a minus b এই ফৰ্মুলাটোত মিলিছে গতিকে হেমতে লিখাই দিয়া এটো হ'ব tan ইনভার্স এই গোটেই ভিতৰ বস্তুখিনি কি হৈ যাব tan a মানে pi by 4 a মানে pi by 4 আৰু b মানে x by 2 এটো প্লাস আহিব প্লাস tan inverse tan নোহোৱা হৈ যাব pi by 4 plus x by 2 this is your final answer তোমাক কি কৰিব কৈছিলে simplest ফৰ্মত লিখিব কৈছিলে simplest ফৰ্ম হ'ব এটো বুজি পালা নাই এবাৰ চাই দিয়াচোন বুজি পালা নাই এবাৰ
বুজি পালা নাই समझ में आ गया বুজি পালা নাই এবাৰ ৰেসপন্ড কৰা Relation and function and inverse trigonometry function এই চেপ্টাৰ কিটা মই ইউটিউবতো ডিটেইলছত পঢ়াই থৈছো গোটেই চেপ্টাৰ কিটা আমাৰ বেটছৰ ক্লাছ যেতিয়া কৰো একদম ষ্টাৰ্টিংতে এপ্ৰিল মে মাহত মই সেই চেপ্টাৰ কিটা ইউটিউবতে কৰিছিলো গতিকে কোনোবাই যদি একেবাৰে সেই চেপ্টাৰ কিটা পঢ়া নাই ইউটিউবৰ পৰা মই পঢ়াই থৈছো ডিটেইলছত চেপ্টাৰ 1 আৰু চেপ্টাৰ 2 কমপ্লিট চাই লব পাৰা পালু স্যাৰ ওকে কোনোবা এজনে অথনিবা বহুত স্পেম কৰি আছে কি কবচোন টাটা বাই বাই সি ইউ ওকে নেক্সট এটা কৈছে কোৱেশ্যনত show that the relation are in the set of integer z given by r is equal to a, b such that the modulus of a minus b is even is an equivalence relation আমি এটা ৰিলেশন ডিফাইন কৰিছো কোড set of integer ওপৰত এটা ৰিলেশন ডিফাইন কৰিছো set of integer মানে অখণ্ড সংখ্যা সংগতিৰ ওপৰত আমি এটা ৰিলেশন ডিফাইন কৰিছো ৰিলেশনটো আমি ইকুইভ্যালেন্স ৰিলেশন হিচাপে শো কৰিব লাগে that means you have to show that it is reflexive symmetric as well as transitive গতিকে প্ৰথমতে আমি এটা সেট গম পাব লাগিব কোনটো সেটৰ ওপৰত ৰিলেশনটো ডিফাইন কৰা হৈছে আৰু জেনেৰেলি সেই সেটক আমি a বুলি কওঁ here a সেটটো কি a সেটটো হৈছে set of integer ইয়াত কৈ দিছে a is equal to set of integer অখণ্ড সংখ্যা সংগতি set of integer মানে you can say that ইয়াত a equal to z দিয়া হৈছে একদম সিম্পলি ক'ব গ'লে a equal to z z এ কি বুজাইছে set of integers ৰিলেশনটো কেনেকৈ দিছে ইয়াত ৰিলেশনটোত কৈছে ইয়াত a, b টাইপৰ অৰ্ডাৰ পেয়াৰ সোমাব ৰিলেশনটোত a, b টাইপৰ অৰ্ডাৰ পেয়াৰ সোমাব কেতিয়া সোমাব যেতিয়া মডুলাস অফ a - b is even হ'ব মডুলাস অফ a - b কইলে আমি যেটো পাম হেতু আমি ইভেন পাব লাগিব যুগ্ম পাব লাগিব তেতিয়াহে আমাৰ a, b অৰ্ডাৰ পেয়াৰটো ৰিলেশনটোত সোমাব ঠিক আছে এতিয়া আমি ইয়াক ৰিফ্লেক্সিভ দেখাম প্ৰথম আমি ইয়াক কি কৰিম ৰিফ্লেক্সিভ দেখাম ৰিফ্লেক্সিভ দেখাব হলে প্ৰথম আমি এটা এলিমেন্ট কনসিডাৰ কৰিম কোপা a সেটৰ পৰা let small ta a belongs to capital ta a ঠিক আছে এটা এলিমেন্ট কনসিডাৰ কৰিলো ইয়াত a সেট মানে কি আৰু z ন গতিকে ডাইৰেক্ট z ও লিখিব পাৰো গতিকে ইয়াত a, a টাইপৰ অৰ্ডাৰ পেয়াৰবোৰ থাকিব নাই থাকিব a, a belongs to r a, a টাইপৰ অৰ্ডাৰ পেয়াৰবোৰ কিয় থাকিব কোনবাই ক'ব পাৰিবা নি for all small ta a belongs to capital ta z কেল থাকিব কাৰণ since you can say that modulus of a minus a কইলে 0 পোৱা যায় আৰু 0 ক আমি as a even consider কৰিব পাৰো is even number গতিকে therefore you can say that r is reflexive মই সোৱা তোমালকে চেপ্টাৰবোৰ অলপ সলপ পঢ়িছা বুলি মই এজিউম কৰি লৈছো হা এইকাৰণে মই ভাল এটা লেভেলত বস্তুখিনি বুজাইছো একদম বেসিক অফ প্ৰত্যেকটো কোৱেশ্চন কৰোতে যদি মই ক'ব লগিয়া হয় তেন্তে অসুবিধা হ'ব কাৰণ মই বেটছত পঢ়ালো একদম বেসিক অফ বস্তুবোৰ বিল কৰো বা বিল কৰিবলৈ চেষ্টা কৰো কিন্তু এতিয়া যেটো মই বেটছত পঢ়োৱা নাই ন ভাল তোমালকে এবাৰ জেনেকে নহক জতে নহক কলেজৰ হওক স্কুলৰ হওক বা টিউচনত হওক অলপ সলপ হলো শিকিছা বুলি ধৰি লৈছো ওকে এতিয়া নেক্সট আমি কি কৰিব লাগে সিমেট্ৰিক দেখাব লাগে নেক্সট লিখিবা সিমেট্ৰিকৰ কাৰণে আমি কেটা এলিমেন্ট কনসিডাৰ কৰিম দুটা এলিমেন্ট let small ta a, b belongs to z z পৰা আমি দুটা এলিমেন্ট কনসিডাৰ কৰিছো then লিখিবা you consider a, b belongs to r a সেটত a, b আছে বুলি কৈছা গতিকে ইয়াৰ পৰা ক'ব পাৰ ডিটাৰমিনেন্ট অফ a - b is even a, b অৰ্ডাৰ পেয়াৰটো r ত আছে ইয়াৰ মিনিংটো কি ডিটাৰমিনেন্ট অফ a - b r ত আছে ডিটাৰমিনেন্ট অফ a - b ইভেন হ'ব ইয়াক তুমি এনেকৈ ক'ব পাৰা ডিটাৰমিনেন্ট নহয় মডুলাস মডুলাস অফ a - b is even এতিয়া চোৱা যদিহে মডুলাস অফ 4 - 2 এটো যদি ইভেন হয় তেন্তে মডুলাস অফ 2 - 4 ইভেন হ'ব কথাটো বুজি পাইছা নে যদিহে মডুলাস অফ 7 - 3 ইভেন হয় তেন্তে মডুলাস অফ 3 - 7 ও ইভেন হ'ব গতিকে হে ফালৰ পৰা আমি ক'ব পাৰো মডুলাস অফ a - b যদি ইভেন হয় মডুলাস অফ b - a ও ইভেন হ'ব is even
So you can say that a বস্তুটোক ল্যাঙ্গুৱেজত লিখিলে এটো হয় গতিকে এটোক যদি ল্যাঙ্গুৱেজৰ পৰা ম্যাথমেটিক্যাল ফৰ্মত লিখা b, a belongs to r বুলি ক'ব পাৰিবা ইয়াৰ পৰা কি পালা therefore you can say that a, b যদি r ত থাকে তেন্তে তুমি ক'ব পাৰিবা b, a ও তোমাৰ r ত থাকিব therefore r is symmetric r কি হয় symmetric হয় দেন আমি কি দেখাব লাগে transitive ট্ৰানজিটিভৰ কাৰণে আমি তিনটা এলিমেন্ট কনসিডাৰ কৰিম a b c belongs to z প্ৰথম আমি কনসিডাৰ কৰিম a, b r ত আছে আৰু আমি কনসিডাৰ কৰিম b, c r ত আছে আৰু ইয়াৰ পৰা আমি কি দেখাব লাগিব a, c r ত আছে বুলি দেখাব লাগিব a, b r ত আছে ইয়াৰ মিনিংটো কি modulus of a minus b is even হয় না নহয় a, b r ত আছে ইয়াৰ মিনিংটো কি modulus of a minus b is even ঠিক একেদৰে b, c r ত আছে ইয়াৰ মিনিংটো কি modulus of b minus c is even দুটা ইভেন নাম্বাৰ সামটো এগেইন ইভেন হয় গতিকে আমি এটো লিখিব পাও modulus of a minus b plus modulus of b minus c এটো আমাৰ ইভেন হ'ব দুটা ইভেন নাম্বাৰ সামটো কি হয় ইভেন হয় is even গতিকে ইয়াত অভাল b ক্যান্সেল যাবগৈ ইয়াত পাম আমি modulus of a minus c is even modulus of a minus c আমি কি পালো ইভেন পালো এটো একে আমি ল্যাঙ্গুৱেজৰ পৰা যদি ম্যাথমেটিক্যাল ফৰ্মত লিখো কি লিখিব পাও a, c belongs to r ঠিক আছে therefore you can say that তুমি কি কনসিডাৰ কৰিছিলা a, b r ত আছে এন্ড আৰু এটা কথা কনসিডাৰ কৰিছিলা হেতু হল b, c r ত আছে তাৰপৰা তুমি প্ৰুফ কৰিব পাৰিলা কি প্ৰুফ কৰিব পাৰিলা a, c ও r ত থাকিব therefore r is transitive r reflexive হল symmetric হল transitive হল hence r is an equivalence relation আজি equivalence relation ৰিলেটেড দুটা কোৱেশ্চন কৰালো এনেকে আগবাঢ়িব লাগে আৰু equivalence relation বুজি পালানে কিছুমানে বোলে ইয়াত প্ৰপ'জ দি আছে বোলে কি কৰিবা আৰু উপায় নাই তেওঁলোকে পৰীক্ষা নিদিয়ে চাগে নকল কৰিম বুলি ভাবি আছে চাগে উপায় নাই নিজে যিসকলে পঢ়িব আহিছে পঢ়া অনলাইনত হেতুৱে ডবেক মই তোমালোকৰ মোবাইলৰ হিপাৰে গৈ তোমালোকে কি কৰিছা বা কি কৰিবলৈ চেষ্টা কৰিছা মই হেতু মনিটৰ কৰিব নোৱাৰো বা হেতু মানে কন্ট্ৰোল কৰিব নোৱাৰো অনলাইনত হেতুৱে ডবেক বাট হে আৰু সব পঢ়া শুনা লোৱা সব 12 লৈকে পঢ়িছা যে অবিয়াসলি পঢ়া শুনা লোৱা ন সব জ্ঞানী লৰা সায়েন্স লৈছা যেতিয়া জ্ঞানী লোৱা বুলি ধৰি লৈছো তাৰ পাছতো যদি নিজৰ টাইম ওয়েষ্ট কৰি আছা হেতু তোমালোকে নিজৰ লাইফক লৈ নিজে খেলা ধুলা কৰি আছা তাৰ আৰু মই ক'বলগীয়া একো নাই আজিৰ পৰা 5 বছৰ পিছত 10 বছৰ পিছত ৰিগ্ৰেট কৰিবা হাই মই এছএছৰ সময়ত কেলে আৰু অকমান ভালকে নপঢ়িলো আমাৰ কি আৰু আমি নিজে এছএছৰ ভালকে পঢ়িলো হে আৰু যিমানটো ডেভেলপ পাও তাৰ পিছত হাই এডুকেশ্যন ভালকে কৰিলো এতিয়া আমি পঢ়াইছো ন তোমালোকে নপঢ়িলো ভালকে এতিয়া নপঢ়িলো কি আমি অহা বছৰ পঢ়ুৱা বাদ দি দিম অবিয়াসলি নে এটো 100টা ল'ৰা ছোৱালীক পঢ়ালে তাৰ ভিতৰত 80টাইটো ভালকে পঢ়ে ন 20টা ভাল অবিয়াসলি মন নিদিয়ে কিন্তু আমি কি আকৌ অহা বছৰ আকৌ নতুন এখিনি ষ্টুডেন্টৰ লগত সংযোজিত হম নতুন এখিনি ল'ৰা ছোৱালীক পঢ়াম তোমালোকে হেতু নিজে ইগ্ৰেট কৰিবা মোৰ আৰু ক'বলগীয়া একো নাই নকৰিবা মেছেজ হেই নকৰিবা নিদিবা আমুক নকৰিবা তামুক নকৰিবা এটো মডেল পেপাৰ কোৱেশ্চন হয় কোনে পাৰিবা এটো মডেল পেপাৰ কোৱেশ্চন হয় কোনে পাৰিবা ক্লাস 10 ষ্টুডেন্ট হৈ বলে এসএসএল এক্সারসাইজ আমাৰ শিডিউল দিয়া আছে ন শিডিউলৰ মতে ক্লাস হয় এই হেনাখন ইনফৰমেশনৰ ভিডিওটো যেটো লাইভ কৰিছিলো হেতু চাই লবা শিডিউল দি থোৱা আছে আই থিংক কাইলে কেমিষ্ট্ৰি ক্লাস আছে আৰু দিনত জিএনডি মেমে বায়োলজি এটা মাৰাথন কৰিব বহুত দীঘলকে গোটেই হোল সিলেবাস
আমাক নাপাহৰিবা আমিতো বেটছ যিসকলে ভালকে পঢ়িছে অবভিয়াছলি তেওঁলোকক কিয় পাহৰিম ন মই পাহৰা কথাটো কোৱা নাই পাহৰাটোতো কাকোৱে নাপাহৰো ন আমি প্ৰথম বেটছৰ ষ্টুডেণ্টসকলকো মনত ৰাখিছোঁ বা ৰাখোঁ কিন্তু আমি আকৌ নতুন এখিনি ষ্টুডেণ্টৰ লগত সংযোজিত হৈ যাম সেইটো কৈছোঁ ভাল তোমালোকৰ লাইফৰ কাৰণে তোমালোকে ৰেছপন্সিবল ন বা তোমালোকৰ ফিউচাৰ কাৰণে তোমালোকে ৰেছপন্সিবল মই সেইটো কথা বুজাইছোঁ পাৰিম ছাৰ পাৰিবা যদি ভাল কথা শুনি ভাল লাগিছে মানে সলভ কৰিব লাগে এইটো গিভেন ইয়াত কি দিয়া আছে sin ইনভাৰ্স 1 - x মানে x ৰ ভ্যালু উলিয়াব লাগে -2 sin ইনভাৰ্স x = π/2 কাম এটা কৰা কামটো কি এই বস্তুটো তুমি ইফালে পঠিয়ে দিয়া এটো হৈ যাব sin ইনভাৰ্স 1 - x = π/2 plus 2 sin inverse x. Okay. এতিয়া কাম এটা কৰা টেকিং sin on both side. Both side আমি sin consider কৰিছো. Taking sin on both sides. Sin function consider কৰিছো. Both side আমি কি consider কৰিছো sin function. ইয়াত এটো দেখিছা sin inverse sin নোহোৱা হৈ যাব এফালে থাকিব 1 - x ইয়াত কি হ'ব চাচোন ইয়াত কি হ'ব তোমালোকে নিশ্চয় এটা ফৰ্মুলা পঢ়িছা না পঢ়া বুলি ক'লেতো মই বিশ্বাস নকৰো sin 90 ডিগ্ৰী প্লাস থিটা = cos থিটা হয় পঢ়িছা না পঢ়িছা গতিকে এই গোটেই বস্তুটো তোমালোকে থিটা বুলি ভাবাচোন এই গোটেই বস্তুটো তোমালোকে থিটা বুলি ভাবা তেতিয়া আমি ক'ব পাৰো নে এই ফৰ্মুলাটোৰ লগত মিলিছে sin π/2 মানে 90 ডিগ্ৰী obviously π/2 plus theta গতিকে cos theta হ'ব গতিকে you can write এটো কি হ'ব cos theta theta ভ্যালু কোনটো এটো theta ভ্যালু গুটেটো 2 sin inverse x I think এনে হইলেকে বুজি পাইছা এতিয়া এই sin inverse x ক তুমি theta বুলি ধৰিব পাৰা ঠিক আছে sin inverse x ক কি বুলি ধৰিব পাৰা theta বুলি ধৰিব এটো মই এটা ফৰ্মুলাত মিলাবৰ কাৰণে মই কৈছিলো এটো তুমি থিটা বুলি নকয় এও ক'ব পাৰা এই বস্তুটো মানে গুটেটোক a বুলি ভাবা গতিকে এটো কি হ'ব π/2 plus a cos a হ'ব ঠিক আছে নহলে আকৌ ভাবিবা না ইয়াটো থিটা ভাবিছে ইয়াটো ভাবিছে এতিয়া আমি লেট কৰিম হা sin inverse x ক থিটা হিচাপে লেট কৰিম লেট sin inverse x = theta then ইয়াৰ পৰা তুমি ক'ব পাৰিবা sin theta = x হ'ব sin inverse টো ভালে গুছি গ'ল now আমি এটো কেনেকৈ লিখিব পাৰিম এতিয়া 1 - x 1 - x x ৰ জায়গাত কি আহিব তেন্তে 1 - x মই এবাৰ লাইনটো লিখি লৈছো 1 - x = cos inverse নাছিলে cos আছিলে cos 2 sin inverse x আছিলে এতিয়া এই সাবস্টিটিউট কৰা 1 - x ৰ জায়গাত তুমি এটো লিখা x ৰ জায়গাত sin theta এটো cos 2 এটো sin inverse x ৰ জায়গাত theta cos twice theta ফৰ্মুলা নিশ্চয় সকলোৱে জানা পঢ়িছা শিকিছা জানিছা শুনিছা 1 - sin theta cos twice theta তিনটা ফৰ্ম আছিল cos twice theta = you can write 2 cos square theta -1 এটা ফৰ্ম এটো এটা আছে 1 - 2 sin square theta এটা ফৰ্ম এটো হল এটো cos square theta sin square theta কোড কোনটো ইউজ হ'ব হেতু তোমাৰ ভাল কোৱেশ্চনটোৰ ওপৰত ডিপেন্ড কৰিব না ইয়াত চাচোন ইয়াৰ এটা ফালে অলৰেডি sin আছে গতিকে আমি এটো ইউজ কৰিম তেতিয়া আমাৰ সুবিধা হ'ব cos twice theta জায়গা তুমি কি লিখিব পাও 1 - 2 sin square theta 1 দুটা সাইডে আছে কটাকটি গুছি গল এটো তেন্তে ভাল কি পালো -sin theta = -2 sin square theta মাইনাস কটাকটি গুছি গল এটো উল্টাই লিখলে এনেকে পাম 2 sin square theta = sin theta ঠিক আছে সলভ কৰিবলৈ গৈ আছো যেহেতু গতিকে এটো লিখিব পাৰো 2 sin square theta এটো sin theta টো ইফালে গুছি লৈ গলে কি হ'ব sin theta - sin theta = 0 হ'ব
এতিয়া এই দুটাৰ পৰা sin থিটাটো কমন ল sin থিটা কমন ললে প্ৰথমটো থাকিব 2 sin থিটা minus 1 ইকুৱেল টু 0 এইখিনিতে এটা কিছুমান ল'ৰা ছোৱালী কি কৰি জানানে ইয়াত sin থিটা এটা কটাকটি কৰি দিয়ে সেইটো এটা ভুল কনসেপ্ট মানে হেৰি মেথড হা ইয়াত ডাইৰেক্ট তোমালোকে sin থিটা কটাকটি নকৰিবা এইখিনিতে বহুতো ছাত্ৰ ছাত্ৰীয়ে কি কৰে বুলি কৈছো sin থিটা কটাকটি কৰি দিয়ে কিন্তু তেনেকুৱা নকৰিবা সেইটো এটা ভুল মেথড অকমান লেগ হৈছে চাগে 1 মিনিট ৰৈ দিছো তাৰ পৰিৱৰ্তে এইটো আমি ইফালে লৈ আনিলো তাৰপৰা কমন ললো ইয়াৰ পৰা আমি দুটা পসিবিলিটি পাইছো ইয়াৰ পৰা আমি দুটা পসিবিলিটি পাইছো এটা পাইছো sin থিটা ইজ ইকুৱেল টু 0 হ'ব মানে এইটো ইকুৱেল টু 0 হ'ব নহয়তো আৰু এটা পাইছো 2 sin থিটা minus 1 ইকুৱেল টু 0 হ'ব sin থিটা ইকুৱেল টু 0 মানে কি sin থিটা ইকুৱেল টু sin 0 ইয়াৰ পৰা পাম থিটা ইজ ইকুৱেল টু 0 থিটা মানে কি আছে এতিয়া sin ইনভাৰ্স x গতিকে আমি x ৰ কাৰণে সলভ কৰিব লাগে মানে x ৰ ভ্যালু উলিয়াব লাগে থিটা জেগা sin ইনভাৰ্স x লিখিলো ইকুৱেল টু 0 গতিকে ইয়াৰ পৰা x ৰ ভ্যালু উলিয়াব হলে sin ইনভাৰ্সটো ইফালে যাবগৈ sin ইনভাৰ্সটো কি হ'ব ইফালে যাবগৈ sin ইনভাৰ্সটো ইফালে গৈছি গলে কি হ'ব sin 0 মানে 0 পাম x ইকুৱেল টু কি পাম 0 পাম x ৰ এটা ভ্যালু 0 পালো ঠিক আছে x ৰ এটা ভ্যালু কি পালো 0 পালো আৰু এফালে এতিয়া এটো সলভ কৰা এটো হ'ব 2 sin থিটা ইজ ইকুৱেল টু 1 minus 1 ইফালে গুছি গল ইয়াৰ পৰা sin থিটা ইকুৱেল টু পাম 1/2 ঠিক আছে ইয়াৰ পৰা পাম sin থিটা ইজ ইকুৱেল টু 1/2 জায়গা তুমি লিখিব পাৰা sin π/6 গতিকে থিটা ভ্যালু পাবা π/6 কিন্তু তোমাক থিটা ভ্যালু নালাগে x ভ্যালু লাগে গতিকে থিটা জায়গা sin ইনভার্স x লিখিব পাৰা sin ইনভার্স x ইকুৱেল টু π/6 গতিকে x ইকুৱেল টু হ'ব sin π/6 sin ইনভার্স ইফালে গুছি গল π/6 মানে 30 ডিগ্ৰী গতিকে x সমান তুমি 1/2 পাবা sin 30 ডিগ্ৰী মানে 1/2 hence লাস্ট লিখি দিবা hence x ৰ দুটা ভ্যালু পাইছো x ইকুৱেল টু 0 or 1/2 this is your answer বুজি পালা নাই কোৱা বুজি পালা না তেন্তে আজি ক্লাছত ইমানটোতে এৰু ঠিক আছে আজি ক্লাছত ইমানটোতে এৰু আই থিংক আৰু এটা ক্লাস কৰিম ৰিলেশন এন্ড ফাংশনৰ ওপৰত আমি আৰু এটা ক্লাস কৰিম ৰিলেশন এন্ড ফাংশনৰ ওপৰত আমি আৰু এটা ক্লাস কৰিম পিডিএফ বুক ক'ত পাই বহুতো ছাত্ৰ ছাত্ৰীয়ে যোৱা কালি সুধি আছিল বুজি পোৱা নাছিল কিয় বুজি পোৱা নাছিল মই বুজিব নাজানো আৰু উপায় নাই হলো মই তোমালোকক এবাৰ কৈ দিছো পিডিএফ বুক কেনেকৈ পাবা আজি ক্লাছৰ পিডিএফ টো তোমালোকে কেনেকৈ পাবা তাৰ কাৰণে তোমালোকে প্লে ষ্টৰ পৰা আমাৰ এপটো ডাউনলোড কৰিবা প্ৰথম কথা আমাৰ এপটো ডাউনলোড কৰি লোৱাৰ পাছত তোমালোকে যেতিয়া ৰেজিষ্টাৰ কৰি লগইন কৰিবা এপটো লগইন কৰিবা লগইন কৰাৰ লগে লগে তোমালোকে এনেকুৱা এখন ইন্টাৰফেস দেখিবা ঠিক আছে এনেকুৱা এখন ইন্টাৰফেস দেখিবা এপটোত আমি যদি সোমাই যাও সোমাই গলে এনেকুৱা এখন ইন্টাৰফেস দেখিম ওকে হেতু কথা নিশ্চয় বুজি পাইছা তাৰ পিছত তোমালোকে প্ৰিমিয়াম কোৰ্সেছত ক্লিক কৰিবা প্ৰিমিয়াম কোৰ্সেছত ক্লিক কৰাৰ লগে লগে তোমালোকৰ কোৰ্সখিনি ওপেন হৈ যাব ঠিক আছে কোৰ্সখিনি আহি যাব আৰোহণ ম্যাথমেটিক্স ফিজিক্স তেনে গুটেখিনি আহি যাব তোমালোকে ম্যাথমেটিক্সৰ পিডিএফ টো কাৰণে ম্যাথমেটিক্সৰ কোৰ্সটো তোমাবা ম্যাথমেটিক্সৰ আৰোহণ ম্যাথমেটিক্সত তোমাবা এই আৰোহণ ফিজিক্স আৰোহণ ম্যাথমেটিক্স পাবা তান তোমালোকে হেৰিত যাবা কন্টেন্ট সেকশনত যাবা কন্টেন্ট সেকশনত গলে ওপৰতে দেখিবা এটা ফোল্ডাৰ ক্ৰিয়েট হৈ থাকিব আৰু আৰোহণ ৰিলোডেড নামেৰে তাত তোমালোকে পাই যাবা ঠিক আছে সোমাই গলে হল বুজি পালা নাই কোৱা আজি ক্লাস ইমানতে অলমোস্ট 2 ঘন্টা হৈছে ক্ষান্ত ব্লগ থ্যাংক ইউ স্যার থ্যাংক ইউ ক্ষান্ত বুজি পালা নাই আজি ক্লাসত যিখিনি কোৱেশ্চন কৰালো বুজি পালা নাই আমাৰ এই সিৰিজটো কেনেকা লাগিছে এইটো কোৱেশ্চন
আজি সাতত কিবা খুদিব লাজ লাগিছে কিয় কিয় লাজ লাগিছে থ্যাংক ইউ দীপাঞ্জলি বৰ্মন বুজি পালা নাই কোৱা আজি ক্লাছ ইমানতে ভনিতা নাথ পালো ঠিক আছে ইয়াৰ PDF টো তোমালোকে আমাৰ এপত পাই যাবা এপটো ডাউনলোড কৰি ল'বা তেন্তে আজি আমি ইমানতে আৰু কাইলে আমাৰ কেমিষ্ট্ৰি ক্লাছ হ'ব মোৰ ক্লাছ নাই কাইলে আৰু দিনত এটা আৰোহণ বায়োলজি মানে বেসিক্যালি আমাৰ ইউটিউবতে হ'ব এটা মাৰাথন হ'ব ক্লাছ 12 বায়োলজি এটা মাৰাথন সিৰিজ হ'ব জিন্দি মেমে কৰিব আৰু পাছৰ পৰ্যায়ত আবেলিলে আমাৰ কেমিষ্ট্ৰি ক্লাছ হ'ব আৰু আই থিংক শনিবাৰে আকৌ মোৰ ক্লাছ আছে গতিকে আকৌ শনিবাৰে লগ পাম আজি ক্লাছটো ইমানতে আৰু কোনোবা জনে সুধিছে এই সিৰিজটো কেতিয়ালৈকে চলিব যিমান দেৰি পাৰো মানে পৰীক্ষা আগমুহূৰ্তলৈকে চলাবলৈ চেষ্টা কৰিম যাতে তোমালোকৰ সুবিধা হওক ঠিক আছে তোমালোকে যেতিয়ালৈকে সাপোৰ্ট কৰি থাকিবা তেতিয়ালৈকে আমি চলাই থাকিম হ'ব গুড নাইট বহিয়া লাগিছে ওকে ৰাজীৱ বহিয়া লাগিছে থ্যাংক ইউ অনসিকা জয়শ্ৰী থ্যাংক ইউ ইচ এণ্ড এভৰিৱান তেন্তে আজি ইমানতে আৰু ইয়াৰ পাছত তোমালোকে ভালকে আৰু অলপ পঢ়া শুনা কৰা একেবাৰে শুই নিদিবা ভাত চাত খাই দিয়া এতিয়াও 9টা বাজিছে আৰু অলপ পঢ়িব পাৰিবা ধুনীয়াকৈ পঢ়া আকৌ নেক্সট এটা ক্লাছত লগ পাম কাইলে আমাৰ আৰোহণ ৰিলোডেডৰ আমাৰ কেমিষ্ট্ৰি ক্লাছ হ'ব ঠিক আছে আৰু দিনত এটা বায়োলজি মাৰাথন হ'ব মোষ্ট প্ৰবেবলি আজি ক্লাছটো কৰাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছো এটা নতুন লাইভ সেশনত পুনৰ দেখা দেখিম থ্যাংক ইউ বাই শুভৰাত্ৰি